Hello everyone. Good evening. Good evening to all of you. Acha aji ami YouTube live on mo prothom bar karone ahisu actually. Thik ase, this is my first class in YouTube. To আশা কৰো তোমালোকৰ লগত অলপমান মই ইন্টাৰেকশন কৰিব পাৰিম ঠিক আছে আজিৰ পৰা একচুয়ালি মডাৰ্ন হিষ্ট্ৰি পাৰ্ট আমি কভাৰ কৰিব চেষ্টা কৰিম মডাৰ্ন হিষ্ট্ৰি আজি এটা সিম্পল এটা ৰেন্ডম টপিক লৈ আহিছো যাতে তোমালোকে এটা টাচ পোৱা যে মডাৰ্ন হিষ্ট্ৰি পাৰ্ট বিলাক কেনেকুৱা ধৰণৰ হয় বা মোৰ লগত তোমালোকৰ পঢ়ি কেনেকুৱা লাগে ইন্টাৰেকশনটো কেনেকুৱা ধৰণৰ হয় সেই বস্তুবিলাক আমি জানিব চেষ্টা কৰিম ঠিক আছে তো আজিৰ টপিকটো কি হৈছে চোৱা ব্ৰিটিছ এডমিনিষ্ট্ৰেটিভ পলিচিজ ঠিক আছে এটা চোৱা ব্ৰিটিছ এডমিনিষ্ট্ৰেটিভ পলিচিজ স্টাৰ্ট কৰাৰ আগতে আমি এটা বস্তু জানিব লাগিব ইয়াত একচুয়ালি মই আজি ক্লাছৰ পাৰপাসটো তোমাক ক'ব বিচাৰিছো একদম সিম্পল মানে আজিৰ ক্লাছটো মই UPSC আৰু APSC কাৰণে ইম্পৰ্টেন্ট হয় বাট এজ এ সিটিজেন এজ এ ইন্ডিয়ান সিটিজেন ইউ নিড টু বি ইনফৰ্মড সিটিজেন ইজন্ট ইউ নিড টু বি এৱেৰ অবাউট এভৰিথিং ব্ৰিটিছৰ জৰে কলোনিয়েল মাষ্টাৰ্ছ নহয় জানো তো তেখেতসকলে আমাক ইণ্ডিয়াত আহি পেলাই কলনি বনাইছিল 200 বছৰ অলমোষ্ট ৰাজত্ব কৰিছিল তো আমি আজিৰ ক্লাছটোত এটো বস্তু ডিসকাস কৰিব চেষ্টা কৰিম যে সিহঁতৰ মাইন্ডসেট কেনেকুৱা আছিল হোৱাট वाज দিস পলিচিজ ঠিক আছে এটা যেতিয়া পলিচিজ বুলি মই কওঁ যে কিহতে এটা সৰু আইল্যান্ড ইউকে ইজ এ স্মল আইল্যান্ড কান্ট্ৰি ৰাইট এই ইউৰোপৰ এটা সৰু আইল্যান্ড কান্ট্ৰি তাৰ পৰা কেপ অফ গুড হোপ হৈ ইণ্ডিয়াত আহি গোটেই ইণ্ডিয়ান সাবকন্টিনেন্টখন তেখেতসকলে 200 বছৰ কলনি বনাই কেনেকৈ ৰাখিলে হয় নহয় তিল মিয়ানমাৰ আফগানিস্তানৰ পৰা মিয়ানমাৰলৈকে এইফালে কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে হয় না গোটেই সাবকন্টিনেন্টটো কলনি বনাই কেনেকৈ ৰাখিলে ঠিক আছে এই প্ৰশ্নটোৰ উত্তৰ দুই ধৰণে দিব পাৰো আমি এটা পলিচিটো এটা আছিল বাই ওয়াৰ ঠিক আছে বাই ওয়াৰ বাই কনকুৱেষ্ট মানে বাই ইউজিং হাৰ্ড পাৱাৰ মানে বাই ইউজিং মিলিটাৰী আৰু এটা আছিল কি বাই ইউজিং ডিপ্লোমেসি এণ্ড এডমিনিষ্ট্ৰেটিভ পলিচিজ ঠিক আছে এটা চোৱা আমাৰ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীৰ আধা পাৰ্ট হৈছে এটো যে ব্ৰিটিছে ইণ্ডিয়া কলনি কেনেকৈ বনালে আৰু আধা পাৰ্ট হৈছে কি আমি সেই কলনিৰ পৰা আমি নিৰ্যাতন আমি কেনেকৈ পালো ইণ্ডিয়ান নেশ্যনেল মুভমেন্টৰ থৈ আমি কেনেকৈ স্বাধীনতা পালো এই দুটা পাৰ্টতে ইণ্ডিয়ান নেশ্যনেল মুভমেন্ট ভাগ কৰা হয় মানে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী ভাগ কৰা হয় আমি যদি ব্ৰডলি চাবলৈ চেষ্টা কৰো আমি আজি সেই এস্পেক্টটো নাযাওঁ যে হাৰ্ড পাৱাৰ কেনেকৈ ইউজ কৰিলে এংলো মাইসৰ ওয়াৰ মাৰাঠাৰ লগত কেনেকৈ যুদ্ধ হ'ল মাইসৰৰ লগত কেনেকৈ হ'ল ঠিক আছে কাৰ্নেটিক ওয়াৰ্স কি হ'ল এইবিলা হাৰ্ড পাৱাৰছৰ আমি নাযাওঁ আজি আমি চাবলৈ চেষ্টা কৰিম যে মাইন্ডসেটটো কেনেকুৱা আছিল ব্ৰিটিছৰ ঠিক আছে হোৱাট वाज देयर মাইন্ডসেট ওকে তো এই মাইন্ডসেটৰ পৰা আমি মাইন্ডসেটটো কেনেকৈ গম পাম বাই এনালাইজিং देयर ডিপ্লোমেটিক পলিচিজ বাই এনালাইজিং देयर এডমিনিষ্ট্ৰেটিভ পলিচিজ ঠিক আছে এতিয়া যেতিয়া মই এডমিনিষ্ট্ৰেটিভ বা ডিপ্লোমেটিক পলিচিজৰ কথা কওঁ তেতিয়া সদায় তিনটা পলিচিজৰ কথা আহে ঠিক আছে তিনটা মেইন পলিচিজৰ কথা আমি ডিসকাস কৰিম আজি ক্লাছটোত মই কভাৰ কৰিব চেষ্টা কৰিম এটাটো হৈছে কি দা পলিসি অফ ৰিং ফেন্স সেকেন্ড পলিসি হৈছে সাবসিডিয়াৰী এলায়েন্স এণ্ড দা থাৰ্ড ওয়ান ইজ দা ডক্ট্ৰিন অফ ল্যাপস তো এটাকে আমি ডিসকাস কৰিব চেষ্টা কৰো ঠিক আছে দিজ আর ডিপ্লোমেটিক পলিচিজ মই কৈছো না দুইটা পাৰ্টত আমি ভাগ কৰিব পাৰো দে কনকুৱেষ্ট বাই ওয়াৰ বাই ইউজিং হাৰ্ড পাৱাৰ এণ্ড আনাদাৰ ওয়ান ইজ বাই ইউজিং ডিপ্লোমেসি অর এডমিনিষ্ট্ৰেটিভ পলিচিজ ঠিক আছে তো আমি আজি এডমিনিষ্ট্ৰেটিভ পলিচিজ চেষ্টা কৰিম আমি ডিসকাস কৰিবলৈ তো পলিসি অফ ৰিং ফেন্স একদম সিম্পল কে মই বুজাই লওঁ তাৰ পিছত আমি এলাবৰেট কৰিম ঠিক আছে পলিসি অফ ৰিং ফেন্স ইজ নাথিং বাট টু সেফগার্ড my own territory I will defend my neighbor's territory ঠিক আছে মানে মোৰ ওচৰ চুবুৰীয়াৰ যেটো টেৰিটৰি থাকিব তাক মই সেফগার্ড কৰিম যাতে ইনডাইৰেক্টলি মোৰ টেৰিটৰিটো কি হৈ যায় সেফগার্ড হৈ যায় ঠিক আছে ফৰ এক্সাম্পল মই যদি এটা সৰুকে এটা এক্সাম্পল লওঁ সাপোজ this is my territory and this is my neighbor's territory ঠিক আছে this is my territory this is my neighbor's territory এটা সাপোজ ফরেন ইনভেজন আহি আছে ফরেন ইনভেডার্স বিলাক আহি আছে মই যদি কেনেবাকে মোৰ নেইবাৰৰ লগত এটা ট্ৰিটি কৰি লওঁ ট্ৰিটি কৰি লৈ পেলাই মই নেইবাৰৰ লগতে ময়ো মিলি পেলাই এই ফরেন ইনভেডার্স বিলাকক মই ইয়াতে ডিফেন্ড কৰো ইয়াতে মই ডিফেন্ড কৰি দিওঁ তেহলে মোৰ নেইবাৰৰ টেৰিটৰিটো ডিফেন্ড হলেই লগতে মোৰ টেৰিটৰিটো মোৰ সীমাটো কি হ'ল সুৰক্ষিত হলে নহল আলটিমেটলি this neighbor acts as the buffer state between my enemy and me নহয় জানো this policy is known as the ring fence policy তো ইয়াকে আমি অকমান এলাবৰেটলি যাবলৈ চেষ্টা কৰো ঠিক আছে তো ফাৰ্ষ্টতে পইণ্ট চোৱা it was the policy of defense of their neighbors frontiers for safeguarding their own territories মই অকমান আগতে ক'লো ন এটোৱে যে মই মোৰ টেৰিটৰি সুৰক্ষা কৰিবৰ কাৰণে মই মোৰ নেইবাৰৰ টেৰিটৰি কি কৰিম সুৰক্ষিত কৰিম ঠিক আছে সেকেন্ড the ring fence policy was first partially applied by Robert Clive then later it was concretized by Warren Hastings এটা সো Robert Clive কোন আছিল
ইয়াৰ এইটো কথা জানিবলৈ হলে আমি অকমান পিছুৱাই যাব লাগে একচুয়ালি ব্যাটেল অফ বাক্সাৰৰ কথা আমি অকমান জানিব লাগিব ঠিক আছে ব্যাটেল অফ প্লাছিৰ কথা অকমান জানিব লাগে বাট আমি কিমানখিনলে নগৈ পেলাইও আমি এই বস্তুটো বুজিব পাৰিম মই তোমাকক এনালাইসিস কৰি গৈ থাকিম লাহে লাহে যত যিখিনি বুজাব লাগে হিমানখিনি মই বুজাই গৈ থাকিম চিন্তা কৰিব নালাগে ঠিক আছে তো জাস্ট মনত ৰাখিবা যে ৰিং ফেন্স পলিসি স্টাৰ্ট বা পাৰ্শিয়ালি স্টাৰ্ট কোনে কৰিছিলে ৰবাৰ্ট ক্লাইভ ঠিক আছে he was the governor general military general actually not governor general military general of the British army and Warren Hastings ঠিক আছে Warren Hastings এই যোনটো ring fence policy আছে তাক কি কৰিলে concretize কৰিলে ঠিক আছে the states brought under the ring fence system were assured of military assistance against external aggression but at their own expenses এটা সোৱাচোন এই বস্তুখিনি যোৱাৰ আগতে এই পইণ্ট কেটা যোৱাৰ আগতে মই অকমান তোমাকক হিষ্ট্ৰি দিব চেষ্টা কৰো এটা সোৱা এই ম্যাপখনলে আহা this is a map of 1770 মানে 1770 মানে 18th century এটোখন ম্যাপ ইন্ডিয়াৰ ম্যাপ সাবকন্টিনেন্ট ইয়াত সোৱাচোন এখন কি আছে মাৰাঠা আছে ঠিক আছে this is Maratha this is Bengal this is Awadh this is Rohila and this part is Afghan নহয় জানো এফালে সাউথৰ ফালে আছে কাৰ্ণাটিক হায়দৰাবাদ এবিলা পাৰ্ট আছে এতিয়া সোৱা মই অকমান ৰিং ফেন্স পলিসি স্টাৰ্টিং কেনেকে হৈছে কি হৈছে অকমান মই তোমাক বুজাব চেষ্টা কৰো সোৱাচোন ৰিং ফেন্স পলিসি স্টাৰ্ট হৈছে 1770s মানে ৰবাৰ্ট ক্লাইভে স্টাৰ্ট কৰিছে বুলি মই কৈছো না পাৰ্শিয়ালি স্টাৰ্ট কৰিছে ওয়াৰেন হাষ্টিংয়ে কি কৰিছে কংগ্ৰেলাইজ কৰিছে ওয়াৰেন হাষ্টিং কেতিয়া আহিছে 1772 আহিছে নহয় জানো তো তাৰ অকমান মই আগৰ কাহিনী কৈ আছো মানে মই কেতিয়া কাহিনী কৈ আছো মই ব্যাটেল অফ বাক্সাৰৰ কথা কৈ আছো ব্যাটেল অফ বাক্সাৰ 1764 এটা ব্যাটেল অফ বাক্সাৰ 1764 হোৱাৰ পিছত এটা ট্ৰিটি হৈছিল যাক কোৱা হয় ট্ৰিটি অফ এলাহাবাদ এতিয়া সব ব্যাটেল অফ বাক্সাৰ মই অকমান ব্যাকগ্ৰাউণ্ড দিলো নহলে একো কবা যে ব্যাটেল অফ বাক্সাৰ কৈ আছে সাৰে একো মই বুজিয়ে পাই থাকা নাই ব্যাটেল অফ বাক্সাৰ কি হয় ব্যাটেল অফ বাক্সাৰ কি আছিল বেংগলত সেকেন্ড ওয়াৰ হৈছিল ফাৰ্স্ট ওয়াৰ হৈছিল ব্যাটেল অফ প্লাছি সেকেন্ড মানে মেজৰ ওয়াৰ হৈছিল ব্যাটেল অফ বাক্সাৰ কোন কোন আছিল মীৰ কাসিম আছিল সুজাউদ্দৌলা আছিল আৰু শাহ আলম টু আছিল ঠিক আছে সোৱা মীৰ কাসিম আছিল বেংগলৰ নবাব আৱাধৰ নবাব আছিল সুজাউদ্দৌলা আৰু দিল্লীৰ এম্পায়াৰ মানে মুঘল এম্পায়াৰ আছিল শাহ আলম টু এই তিনিওটাৰ কম্বাইন ফৰ্সেছক ব্ৰিটিছ আৰ্মিয়ে অকলে হৰুৱাই দিছিল ব্যাটেল অফ বাক্সাৰত ঠিক আছে ইট ওয়াজ এ ক্লিয়াৰ ডমিনেন্স অফ দ্য ব্ৰিটিছ আৰ্মি ওভাৰ দ্য মুঘল আৰ্মি ঠিক আছে not only over the Mughal army but also over the Bengal army Awadh army and the Mughal army though these are the Nawabs of the Mughals but they claimed their independence before 1770s okay that's a defined thing বাদ দিয়া মতৰে তিনটা আৰ্মি তিনজন ৰজাৰ তিনটা আৰ্মিক ঠিক আছে ব্ৰিটিছে অকলে হৰুৱাই দিছিল আৰু সেই ব্যাটেল অফ বাক্সাৰ পিছতে 1765 তৃতীয় এলাহাবাদ হয় তৃতীয় এলাহাবাদত কি হয় মই জাস্ট সংক্ষিপ্ত আকাৰতে কম তৃতীয় এলাহাবাদ কি হয় যেতিয়া আমি বেংগল কনকুৱেষ্ট পঢ়িম তেতিয়া তোমাক মই ডিসকাস কৰিম বাৰু ডিটেইলছত ঠিক আছে তৃতীয় এলাহাবাদত কি আছিল তৃতীয় এলাহাবাদত হৈছিল কি এই যোনটো আৱাধ আছে ন আৱাধত আহি পেলাই মুঘল এম্পায়াৰ আৱাধত থাকিবহি আন্ডাৰ দ্য প্ৰটেকচন অফ ব্ৰিটিছ ফৰ্সেছ মানে মুঘল এম্পায়াৰ ক'ত থাকিবহি আৱাধত থাকিব এলাহাবাদত থাকিবহি এলাহাবাদত কাৰ প্ৰটেকচনত থাকিব ব্ৰিটিছ ফৰ্সেছৰ প্ৰটেকচনত থাকিব ঠিক আছে তাৰ পিছত এই যোনটো তৃতীয় এলাহাবাদ আছিল ইয়াকে এক্সটেন্ড কৰিলে কোনে ওয়াৰেন হাষ্টিংছে এইটো বস্তু এক্সটেন্ড কৰি পেলাই কি কৰি দিলে গোটে আৱাধৰ যোনটো ডিফেন্স আছিল এই ডিফেন্সটো কাৰ আন্ডাৰলৈ লৈ গুছি গল ব্ৰিটিছৰ আন্ডাৰলৈ লৈ গল বাট আন্ডাৰ ওয়ান কন্ডিশনটো কি আছিল যে ব্ৰিটিছ উইল সেফগাৰ্ড আৱাধ at the expenses of the Nawab of Awadh এতিয়া মিলিটাৰী এক্সপেন্সটো সোৱা ডিফেন্ড কৰিব কোনে ব্ৰিটিছে কিন্তু ডিফেন্ডিং কৰিবৰ কাৰণে কি লাগিব কষ্টিং লাগিব ন পইচা লাগিব ন মিলিটাৰী তুমি যদি অ্যাসেম্বল কৰি ৰাখিব লগা হয় ষ্টেশনিং আৰ্মি যদি তুমি ৰাখিব লগা হয় তো স্যালাৰি দিব লাগিব বহুত ধৰণৰ খৰচাপাতি কথা আছে নহয় জানো সেই এক্সপেন্সেস বিলাক কোনে বহন কৰিব আৱাধে বহন কৰিব ঠিক আছে কাহিনী ঠিকে গৈ আছে ঠিক আছে আৰু এবাৰ মই সংক্ষিপ্ত আকাৰত কওঁ একদম সামাৰাইজ কৰি পেলাই কৈ আছো Bengal soa Bengal is the stronghold of Britishers Bengal is the stronghold of the Britishers etu dhori lua Britishor territory etu dhori lua Britishor territory ঠিক আছে এখন আৱাধ ব্ৰিটিছে কি কৰিলে আৱাধৰ কলেজে আৱাধৰ যোনটো চাৰিসীমা আছে টেৰিটৰি আছে এই টেৰিটৰিটোক ডিফেন্ড কৰিব ব্ৰিটিছে ঠিক আছে কিন্তু কাৰ হে ডিফেন্ডিং আৰ্মিৰ এক্সপেন্সেস কোনে বহন কৰিব
আৱাধে নিজে বহন কৰিব ঠিক আছে এতিয়া চোৱা এই পলিচিটো এক্সটেন্ড ওয়াৰেন হেষ্টিংছে এটো কাৰণে কৰিছিলে যেতিয়া ওয়াৰেন হেষ্টিংছ আহিছে ন 1772 হেতু সময়ত দুটা পাৱাৰ যেটো সবতকে বেছি ডাঙৰ হেডেক আছিল ব্ৰিটিছৰ কাৰণে ঠিক আছে these two powers were the rising powers of Maratha and the Afghans okay these are the main contenders of the Britishers এতিয়া চোৱা তো ring fence policy আমি ইয়াত এপ্লাই কৰিব চেষ্টা কৰো ring fence policy মই কি কৈছিলো this is my territory this is neighbors territory this is British territory this is neighbors territory নহয় জানো তো মই neighbor territory যদি safeguard কৰো তেহলে Britishৰ territoryও safeguard হৈ আছে এই মাত্ৰ মই কি কলো যে 1765 আৱাধৰ লগত ট্ৰিটি কৰিলে তাছৰ ওয়াৰেন হেষ্টিংছে ক'লে যে আৱাধৰ ডিফেন্স কোনে কৰিব ব্ৰিটিছে কৰিব এট দা এক্সপেন্সেস অফ দা আৱাধ ব্ৰিটিছৰ সবতকে ডাঙৰ এনিমি কোন আছিল মাৰাঠা এণ্ড দা আফগানছ বিলাকে এইফালে ইনভেড কৰে এনেকে ইনভেড কৰি আহে আৰু ইয়াতে তুমি ৰহিলা বুলি এখন দেখা জায়গা পাবা ৰহিলা কান ঠিক আছে ৰহিলাজ আৰ নাথিং বাট দা আফগানছ ঠিক আছে হিহঁতৰ অৰিজিন আফগানছতে তো ৰহিলাৰ পৰা মানে আফগানছ বিলাকে ৰহিলা হৈ পেলে এইফালে এটেক কৰিব ব্ৰিটিছক মাৰাঠা বিলাকেও এটেক কৰিব আৱাধ হৈ পেলে ব্ৰিটিছক এতিয়া চোৱা ring fence policy আমি যদি এপ্লাই কৰো যদি আফগানছে ব্ৰিটিছক attack কৰিব লগা হয় they have to move through Awadh only there is no other way around because this is the Himalayas তো হিমালয় ক্রস কৰি প্লে তো বেঙ্গলত attack কৰিবলৈ নাহে ন that will be impractical হয় ন তো আফগানছ বিলাকে যদি attack কৰিব লগা হয় তেহলে আৱাধৰ থ্ৰু দিয়ে আহিব লাগিব তো আৱাধ become the buffer state মানে আলটিমেটলি আমি কব পাৰো ব্ৰিটিছাৰ্স protect Awadh territory from Afghan invaders to safeguard their own territory this is the replication of ring fence policy হেতুই আছিল এতিয়া চোৱা মাৰাঠা মেপটো চাই লোৱা মাৰাঠা বিলাকেও যদি ব্ৰিটিছক এটেক কৰিব লগা হয় মানে বেঙ্গলৰ কথা কৈছো বিকজ মই কিয় বেঙ্গলৰ ব্ৰিটিছৰ কথা কৈ আছো কাৰণ after the battle of Buxar the conquest of Bengal has completed ঠিক আছে Bengal is the stronghold of the Britishers that's why Bengal become the capital of British India in the later part okay তো এটা মাৰাঠাও যদি ব্ৰিটিছক এটেক কৰিব লগা হয় তেনহলে কিহতো আৱাধ হৈ পেলাই আহিব লাগিব বেলে কোনো অপচন নাই ঠিক আছে that's the only way they have to move through Awadh then only they can attack Britishers so with Marathas the ring fence policy is also applicable হয় নহয় এতিয়া চোৱা যোন অলপমান কিউৰিয়াস ষ্টুডেন্ট যোনে মোৰ ক্লাসটো বহুত বেছি ভালকে চাই আছে কি লিখা আছে চাই আছে ঠিক আছে হোপ চাই আছে সাগে ঠিক আছে যোনে চাই আছে কিহতে ভাৰিবা যে স্যাৰ মাৰাঠা দেখোন এইফালে এখন বেঙ্গল আছে মাৰাঠাই দেখোন ৰবা এক সেকেন্ড মাৰাঠাই দেখোন এনেকেও এটেক কৰিব পাৰে মাৰাঠাই দেখোন এনেকেও বেঙ্গলক এটেক কৰিব পাৰে আপুনি কিয় কৈ আছে যে অকল এইফালে এটেক কৰিব পাৰিব এটো কোৱেশ্চন আহিছে জাগে যোনে সিৰিয়াসলি চাই আছে এতিয়া সময় ইয়াতে এটা স্টেটমেন্ট কম তোমালোকক সেই স্টেটমেন্টটো এবাৰ ইউপিএসসি তো আহিছিল একচুয়ালি ঠিক আছে আৰু সেই স্টেটমেন্টটো একচুয়ালি ট্ৰু হয় ঠিক আছে মানে 80% আমি কব পাৰো এটো ইম্প্যাক্ট কৰে জিওগ্ৰাফি অফ এ প্লেস ক্ৰিয়েটস দা হিষ্টৰী অফ দ্যাট প্লেস আকবা কৈছো জিওগ্ৰাফি অফ এ প্লেস ক্ৰিয়েটস দা হিষ্টৰী অফ দ্যাট প্লেস ঠিক আছে মানে চোৱা কিহৰ কাৰণে মই কলো এই যোনটো পাৰ্টটো আছে ন এই পাৰ্টটো আছে ন দিস ইজ ডেন্স ফৰেষ্ট ঠিক আছে দিস ইজ ডেন্স ফৰেষ্ট দিস ইজ মডার্ন ডে ছত্তীশগড় ঝাৰখণ্ড এৰিয়া ঠিক আছে দিস ইজ ডেন্স ফৰেষ্ট তো মাৰাঠা আৰ্মি যদি বেঙ্গল এটেক কৰিব লগা হয় যদি এফালে এটেক কৰে ন মাস মোবিলাইজেশন কৰিব নোৱাৰিব জংঘলৰ মাজেদি ডেন্স ফৰেষ্ট যেতিয়া থাকে ন আৰ্মি মোবিলাইজেশন কৰিব নোৱাৰে ঠিক আছে আৰ্মি মোবিলাইজেশন কৰিব নোৱাৰে ডেন্স ফৰেষ্টৰ মাজেদি তো এফালে দি এটেক কৰিব নোৱাৰে বেঙ্গলক এফালে দি এটেক কৰিব লাগিব এতিয়া চোৱা তোমাকৰ মনত এটো কোৱেশ্চন আহিব পাৰে স্যাৰ ডেন্স ফৰেষ্টৰ মাজেদি এটেক কৰিব নোৱাৰে নেকি ইয়াৰ এক্সাম্পল কিবা আছে নেকি যদি কৰিলে হেতেন ইয়াৰ এক্সাম্পল আছে আমাৰ অসম হিষ্ট্ৰীত আমি পঢ়িবলৈ পাওঁ লতা কাটা ৰণ বুলি কোনবা সাগে জানাও সাগে জনে পঢ়িছা আসাম হিষ্ট্ৰী ঠিক আছে লতা কাটা ৰণ বুলি এটা লতা কাটা ৰণ বুলি অসমৰ এটা ইনসিডেন্টও আছে অসমৰ এখন যুদ্ধ হৈছিল ৰাজেশ্বৰ সিংহৰ দিনত কি হয় মণিপুৰক তোমাৰ এটেক কৰি দিয়ে বাৰ্মিজ বিলাকে তো মণিপুৰৰ ৰজাই ৰাজেশ্বৰ সিংহক সহায় বিচাৰে তো ৰাজেশ্বৰ সিংহই কি কৰে সৈন্য পঠাই দিয়ে কিন্তু সেই সৈন্যবিলাকে কি কৰে ভিতৰুৱা ফুকনৰ আন্দাৰত যায়গে তো সেই সৈন্যবিলাকে ভাবে আমি শৰ্টকাট মাৰি পেলে গুছি যাওঁ তাৰছত একদম পুৰা হৰুৱাই থৈ গুছি আহিম তো শৰ্টকাটৰ চক্কৰত জংঘলৰ মাজেদি গুছি যায় জংঘল কাটি গৈ থাকে কিন্তু নাপায়গে গন্তব্যস্থান ঠিক আছে আৰু সেই কাটি আকৌ উভতি গুছি আহে তো এটো যে ফেইল এক্সপেৰিমেন্ট এটো যে ফেইল হোৱাৰ
তো ইয়াত অকল লতাই কাটিলে সেইকাৰণে সেই ৰণখনক কি বুলি কোৱা হয় লতা কাটা ৰণ বুলি কোৱা হয় ঠিক আছে কাৰণ মাছ মোবিলাইজেশ্যন কৰিব নোৱাৰে ন এজন মানুহৰ কথা নহয় ন হাতী ঘোঁৰা পৰা আৰম্ভ কৰি সব লৈ যাব লাগিব তো এইটো কনটেক্সটত যদি মাৰাঠাক আমি চাওঁ তে মাৰাঠা এফালে এটেক কৰিব নোৱাৰে মাৰাঠাই কোনফালে যাব লাগিব আৱাধ হৈয়ে যাব লাগিব তো ইয়াৰ ক্ষেত্ৰতো চোৱাচোন আৱাধ বিকাম দ্য বাফাৰ ষ্টেট হয়নে তো মই আকৌ এবাৰ ৰিভাইজ কৰোঁ বেটেল অফ বাক্সাৰ হৈ গ'ল তেতিয়া এলাহাবাদ হৈ গ'ল আৱাধৰ ৰেছপন্সিবিলিটি ডিফেন্সৰ ৰেছপন্সিবিলিটি কোনে লৈ ল'লে ব্ৰিটিছে লৈ ল'লে টু ডিফেণ্ড দ্য আৱাধ নেইবাৰ্ছ হয় নহয় কিহৰ কাৰণে কি মাইণ্ডছেট আছিলে ব্ৰিটিছাৰ্ছবিলাকৰ মাইণ্ডছেট এইটো আছিলে যে সেইটো সময়ত মেইন কণ্টেণ্ডাৰ কোন আছিলে মাৰাঠা আৰু আফগান তো আফগানে যদি ইনভেড কৰি এফালে কৰিব লাগিব মাৰাঠাই যদি কৰি এফালে কৰিব লাগিব তো আৱাধ বিকাম দ্য বাফাৰ ষ্টেট তো দিছ ইজ দ্য ৰেপ্লিকেশ্যন অফ ৰিং ফেন্স পলিচি মই তোমালোকক অভাৰঅল বুজাই দিলোঁ এতিয়া পইণ্ট বাই পইণ্ট তোমালোকক মই বুজাই দিওঁ মই যিটো লিখি আনিছোঁ ঠিক আছে যাতে তোমালোকৰ পঢ়িবলৈ মই যেতিয়া PDF টো দি দিম আমাৰ যোনটো স্কৰ্ডেমি টেলিগ্ৰাম চেনেল আছে ন মই তাতে ইয়াৰ PDF টো দি দিম ঠিক আছে তো এই টপিকটো তোমালোকৰ একদম কমপ্লিট হৈ যাব তোমালোকে একো চিন্তা কৰিব নালাগে আৰু নেক্সট টাইম এইটো টপিক পঢ়িবই দৰকাৰ নাই মই কমপ্লিটলি তোমালোকক দি দিম এতিয়া চোৱা মই জানো একদম মই মাজতে ধৰিছোঁ মডাৰ্ণ হিষ্ট্ৰী ইয়াৰ পৰা ষ্টাৰ্ট নহয় আই ন' ইট ঠিক আছে কিছুমানে ক'ব যে ছাৰ আপুনি মডাৰ্ণ হিষ্ট্ৰী ক'ৰ পৰা ষ্টাৰ্ট কৰি দিছে এই ছাৰজনে নাজানে মডাৰ্ণ হিষ্ট্ৰী এডভেণ্ট অফ ইউৰোপিয়ানছৰ পৰা ষ্টাৰ্ট হয় ঠিক আছে মই কওঁ এডভেণ্ট অফ দ্য ইউৰোপিয়ানছৰো আগৰ পৰা ষ্টাৰ্ট হয় ঠিক আছে যেতিয়া পঢ়াম তেতিয়া পঢ়াম ঠিক আছে ড'ণ্ট ৱাৰি আজি মোৰ ফাৰ্ষ্ট ক্লাছ হয় তো মই নিজকেও এটা চান্স দিছোঁ তোমালোকৰ লগত ইণ্টাৰেক্ট কৰিবৰ কাৰণে আৰু লগতে তোমালোককো এটা চান্স দিছোঁ যাতে জানা যে কেনেকৈ পঢ়িব লাগিব কি কৰিব লাগিব মডাৰ্ণ হিষ্ট্ৰীত কি পাম আমি ঠিক আছে তো মই এটা প্লেলিষ্ট লৈ আহিব চেষ্টা কৰিম মডাৰ্ণ হিষ্ট্ৰীত যাতে তোমালোকৰ আপকামিং APSC তোমালোকৰ সুবিধা হয় APSC UPSCত সুবিধা হয় ঠিক আছে তো পইণ্ট বাই পইণ্ট যাব চেষ্টা কৰোঁ The states brought under the ring fence system were assured of military assistance against external aggression but at their own expenses. Kolo avadhar kahini kolo moi. In other words, these allies were required to maintain a subsidiary forces which were to be organized, equipped and commanded by the officers of the company who in turn were to be paid by the rulers of the states. Mane ki koile soa British commander under soa eta avadhar to nijoro সৈন্য আছিল no Britishoro সৈন্য আছিলে তো ব্ৰিটিছ কমাণ্ডাৰশ্বিপৰ আণ্ডাৰত সেই সৈন্যসকলে কাম কৰিব সেই সৈন্যসকলক আৰ্মছ এমুনেশ্যন ইকুইপমেণ্ট এইবিলাক দি পেলাই ট্ৰেইনিং কৰোৱাৰ দায়িত্ব কাৰ ব্ৰিটিছ অফিচাৰ্ছবিলাকৰ ঠিক আছে আৰু এই যে কামখিনি কৰিব ব্ৰিটিছে তাৰ বিনিময়ত আৱাধে কি দিব লাগিব পইচা দিব লাগিব এনেকুৱা নহয় যে ব্ৰিটিছ আৰ্মি নাথাকে ব্ৰিটিছ আৰ্মিও থাকিব কিন্তু আৱাধৰ আৰ্মিও থাকিব এইটোৰ ফালৰ পৰা চোৱাচোন এতিয়া চোৱা ব্ৰিটিছাৰ্ছবিলাক সাংঘাতিক চালাক ঠিক আছে আমি যদি গোটেই থ্ৰু অন মডাৰ্ণ হিষ্ট্ৰী পঢ়ো ন দে আৰ ভেৰি ইণ্টেলেকচুৱেল That's why they have ruled the world. British লগত এটা মানে প্ৰবাদ আছে যে sun never sets in the British Empire. Actually sun never sets in the British Empire. It is from east to west the British Empire was expanded. ঠিক আছে তো they were very visionary, they were very intellectual. ঠিক আছে সিহঁতে চোৱা সিহঁতে এটা বস্তু জানিছিলে যে commercial interest cannot be subjugated under the expansionist policies, under the intention of to expand British Empire. ঠিক আছে কমাৰ্চিয়েল পলিচি সিহঁতৰ কমাৰ্চিয়েল ইণ্টাৰেষ্ট কেতিয়াও সিহঁতে জলাঞ্জলি দিয়া নাছিল লাইক এনি আদাৰ ইউৰোপিয়ান পাৱাৰ্ছবিলাকে কি কৰিছিলে এক্সপানশ্যন ইম্পেৰিয়েলিজম কৰিবলৈ যাওঁতে সিহঁতৰ ইকনমি বৰবাদ হৈ গৈছিলে কিন্তু ব্ৰিটিছে সদায় নিজৰ কমাৰ্চিয়েল ইণ্টাৰেষ্ট আগত ৰাখিছিলে এই যোনটো পলিচিটো হ'ল ন ৰিং ফেন্স পলিচি যোনটো মই তোমালোকক বুজালোঁ অকণমান আগতে ইয়াত চোৱাচোন কি কৰিলে ব্ৰিটিছাৰ্ছবিলাকৰ দুটা বেনিফিট হ'ল এটাটো হৈ গ'ল কি যে এই যোনটো আৱাজ আছিলে আৱাধৰ থ্ৰু দি আৱাধৰ বাফাৰ ষ্টেট বনাই নিজৰ টেৰিটৰি সেফগাৰ্ড কৰি ল'লে এট দ্য এক্সপেন্সেছ অফ দ্য আৱাধ ঠিক আছে হয়নে তো নিজৰ টেৰিটৰিও সেফগাৰ্ড হৈ গ'ল লগতে আৱাধৰ পৰা যে পইচা ল'ব অফিচাৰ্ছবিলাকক চম্ভালিবৰ কাৰণে সেইটো এটা কমাৰ্চিয়েল ইণ্টাৰেষ্টটো নহয় জানো তো দুই ধৰণে বেনিফিট হৈ গ'ল ঠিক আছে অকণমান আগবাঢ়ো নেক্সট ওৱান The chief danger to the company's territory was from Afghan invaders and the Marathas. I already বুজালো Afghan invasion and Marathas. To safeguard Bengal, they started the policy of ring fence. Wellesley's policy. ইয়াৰ পিছতে actually subsidiary alliance আহিব ঠিক আছে এই subsidiary alliance আনিছিলে লৰ্ড ৱেলেছলিয়ে ঠিক আছে এতিয়া লৰ্ড বুলি কোৱা নোকোৱা that's a defined issue যেহেতু আমি হিষ্ট্ৰী পঢ়ি আছোঁ এক্সামত কেতিয়াবা লিখিব পাৰা লৰ্ড ৱেলেছলি বা অনলি ৱেলেছলি বুলিও লিখিব পাৰা অ'কে সেন্টিমেন্টাল হৈ নাযাব যে স্যাৰ আমি সিহঁতৰ লৰ্ড বুলি কিয় কৈ থাকোঁ সিহঁতৰ নামেই এইটো ঠিক আছে সিহঁতৰ এইটো টাইটেল যেনেকৈ ছাৰ এতিয়া তোমাক মোক ছাৰ বুলি কোৱা ন ছাৰ ইজ এ টাইটেল ডেট ইজ অফ কলনিয়েল পাষ্ট যদি আমি পঞ্চৰবানৰ ফ্ৰণ্টেদি মানে ফালে যাওঁ উই নিড টু ৰিমুভ এনি কলনিয়েল ট্ৰেছ তো তোমালোকে মোক ছাৰ বুলি মাতিবই নালাগে একচুৱেলি হয় ন ছাৰ ইজ এ কলনিয়েল কেনটেশ্যন
তো আমি হেফালে যাবই নালাগে বাট হেবিলাক ডিবেট আমি এইবিলাক ডিবেটত নাযাওঁগে ঠিক আছে আমি একদম সিম্পল ৰাখিম বস্তুবিলাক ওকে যোনটো যি বুলি লিখা আছে কাৰণ আমি এক্সাম পাছ কৰিব লাগে আমি ডিবেটত বেলেগ এদিন বহিম যেতিয়া আমাৰ পাছ চাছ হৈ যাব সব কৰি যাম আমি ঠিক আছে আমি অফিচাৰ্ছ হৈ যাম তেতিয়া আমি ডিবেটত বহিম যে ছাৰ বুলি মাতিম নে আপোনাক এটোটো কলোনিয়েল বস্তু হয় লৰ্ড বুলি মাতিম নে গভৰ্ণৰ বিলাকক that's a defined issue that's a defined debate okay let's forget it now come to the point it is what Wellesley was the one who brought subsidiary alliance and subsidiary alliance is a again it is a policy like ring fence okay it is nothing but extension of ring fence policy ঠিক আছে ring fence policy এটা extension আছিল just okay it is what Wellesley was a person who is imperialist to the core imperialism মানে কি হয় imperialism is nothing but to expand my territory ঠিক আছে it is similar to the expansionist policies ঠিক আছে imperialism he was so imperialism that he stated that I want to make British Empire in India to British Empire of India. Can you see the difference between these two? British Empire in India to British Empire of India. British Empire in India মানে Indian subcontinent যেনেকে Maratha Empire আছে Mughal Empire আছে যেনেকে ব্ৰিটিছো এখন এম্পায়াৰ আৰু ব্ৰিটিছ এম্পায়াৰ অফ ইণ্ডিয়া মানে গোটেই ইণ্ডিয়াখনেই ব্ৰিটিছ এম্পায়াৰৰ আণ্ডাৰত ঠিক আছে তো হি ৱান্টেড টু মেক ব্ৰিটিছ এম্পায়াৰ ইন ইণ্ডিয়া টু ব্ৰিটিছ এম্পায়াৰ অফ ইণ্ডিয়া তো বিকজ অফ দেট ফিলচফি বিকজ অফ দেট ইম্পেৰিয়েলিষ্টিক মাইণ্ডছেট হি ব্ৰট দ্য ছাবচিডিয়াৰী এলায়েন্স নাও if you have any doubts please write in the comment box I will have to address these things before we proceed further please write down any doubts আচ্ছা তোমালোকৰ কমেণ্টবিলাক মই এতিয়া দেখা পাইছোঁ দেই হেল্ল' গুড ইভিনিং টু অল অফ ইউ য়েছ ৰাজস্ব ঠেঙৰ দিনত হৈছিলে য়েছ মই কৈছোঁ কুৰংগিনীক বিয়া দিছিলে মৰিপুৰৰ ৰজাই আউট অফ গ্ৰেটিটিউড নহয় জানো হয় তো এই কুৰংগিনীকে পিছত গৈ পেলাই সেই মোৱামৰীয়া বিদ্ৰোহৰ সময়ত হয়গৈ তো এভৰিথিং ইজ চৰ্টেড আউট তোমালোকে জানা অবভিয়াছলি বিৰাট ভাল কথা অ'কে যদি তোমালোকৰ কিবা ডাউট থাকে ইউ জাষ্ট কমেণ্ট ইন দ্য কমেণ্ট বক্স কাৰণ চোৱা ইয়াত অকণমান লেগ কৰে ঠিক আছে অকণমান লেগ কৰাৰ কাৰণে মই যদি ৰখি থাকোঁ ন কমেণ্ট আহালে টাইমটো এনেই ৱেষ্ট হৈ যাব মোৰ টাইমো ৱেষ্ট হ'ব তোমালোকৰ টাইমো ৱেষ্ট হ'ব তো মানে বহুত বেছি লেগ নকৰে 5 ছেকেণ্ড মানুহ লেগ কৰে বাট 5 ছেকেণ্ড যদি 100টা মানুহৰ যদি লেগ কৰে তে 500 ছেকেণ্ড লোকচান হৈ যাব ন আমাৰ হয় নহয় তো হোৱাই টু ৱেষ্ট টাইম হয় তো প্লিজ ৰাইট ডাউন ইয়ৰ কমেণ্টছ অৰ ডাউটছ আই উইল এড্ৰেছ দেম তো লেটছ মুভ ফাৰ্ডাৰ ছাবচিডিয়াৰী এলায়েন্স এতিয়া চোৱা মই আকৌ এবাৰ ডিছক্লেমাৰ দি আছোঁ কোনোবা যদি দেৰিকৈ জইন কৰিছা দিছ ইজ নট দ্য ষ্টাৰ্টিং অফ মডাৰ্ণ হিষ্ট্ৰী মোৰ আজি ফাৰ্ষ্ট ক্লাছ হয় ঠিক আছে ডেটছ ৱাই আই এম জাষ্ট টুক এ ৰেণ্ডম টপিক তোমাক একটা যে অভাৰভিউ দিবলৈ বিচাৰিছোঁ আৰু ৰেণ্ডম টপিকটো এইটো কাৰণে লৈছোঁ এইটো পাৰ্ট এইটো একো বেলেগ আগৰ আৰু পিছৰ কানেকশ্যন নোহোৱাকৈ এই টপিকটো পঢ়াব পৰা যায় ঠিক আছে মই যেতিয়া আজি এইটো টপিক পঢ়াই দিম ন তোমালোকে আৰু পঢ়িব নালাগে মানে আৰু বেলেগৰ পৰা পঢ়িব নালাগে ৰিভাইজটো মাৰিবই লাগিব বাৰে বাৰে মাৰিব লাগিব অনাদি মানে অনন্তবাৰ তোমাকে ৰিভাইজ মাৰিব লাগিব 20-25 বাৰ দেন অনলি ইউ কেন ইউজ দিছ থিংছ ইন মেইনছ এণ্ড ইউ কেন ক্ৰেক দ্য MCQs বেছড অন দিছ টপিকছ ঠিক আছে বাট দিছ ইজ এ ইণ্ডিপেণ্ডেণ্ট টপিক ত ডেটছ ৱাই আই হেভ টু কেন দিছ প্লেছ অ'কে মই এটা প্লে'লিষ্ট তোমাক লৈ আহিম ঠিক আছে য'ত মডাৰ্ণ হিষ্ট্ৰী মই এক্সটেনচিভলি কভাৰ কৰিব চেষ্টা কৰিম ঠিক আছে ত' নাও লেটছ মুভ ফৰৱাৰ্ড ছাবচিডিয়াৰী এলায়েন্স মই ছাবচিডিয়াৰী এলায়েন্স কৈছোঁ ইট ৱাজ ব্ৰট বাই Lord Wellesley, who was Governor General from 1798 to 1805. এতিয়া আমি এটা কথা মন কৰিব লাগিব যে তেখেতৰ দিনত কি হৈছিল একদম বেসিক বস্তু এটা মই কৈ আছোঁ তেখেতৰ দিনত কি হৈছিল 1799 ত কি হৈছিল ফৰ্ট এংলো মাইসুৰ ৱাৰ হয় নহয় ফৰ্ট এংলো মাইসুৰ ৱাৰত মাইসুৰ হাৰি গৈছিল তো মাইসুৰক ছাবচিডিয়াৰী এলায়েন্সৰ আণ্ডাৰ লৈ আহিছিল এতিয়া আমি ছাবচিডিয়াৰী এলায়েন্সৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম ফাৰ্ষ্ট থিং আমি অকমান এটা ৰিভাৰ্স ইঞ্জিনিয়াৰিং কৰিব চেষ্টা কৰিম এতিয়া মই তোমালোকক কেইটামান পইণ্ট কম যিকিটা পইণ্ট ছাবচিডিয়াৰী এলায়েন্স হোৱাৰ পিছত সেই ষ্টেটখনে কৰিব লগা হয় মানে ছাবচিডিয়াৰী এলায়েন্স মানে কি হয় মই কৈ আছোঁ শুনা ছাপোজ ছাবচিডিয়াৰী এলায়েন্স অকণমান দীঘলীয়া হয় তো অকণমান মই তোমাক ভালকৈ বুজাম চিন্তা নকৰিবা ঠিক আছে ছাবচিডিয়াৰী এলায়েন্স মানে কি ছাপোজ ব্ৰিটিছৰ লগত
এখন ষ্টেটক হৰুৱাই দিলে ডিফিটেড ঠিক আছে ব্ৰিটিছে এখন ষ্টেটক হৰুৱাই দিলে ঠিক আছে হৰুৱাই দিলে বা সাবজুগেশন কৰি ললে ঠিক আছে মুঠতে সেই ষ্টেটখন ব্ৰিটিছৰ আন্ডাৰলৈ আহি গল ঠিক আছে তাৰ পিছতে ব্ৰিটিছে কি কৰিব এখন এটা সাবসিডিয়াৰী এলায়েন্স আনিব সাবসিডিয়াৰী এলায়েন্স মানে আন্ডাৰ দা ট্ৰিটি এ এলায়েন্স এটা ট্ৰিটি হয় ঠিক আছে আন্ডাৰ দা ট্ৰিটি the British will be the paramount power of that state paramount power মানে the parent power of the state মানে সেই state খনৰ কৰ্তা ধৰ্তা আৰু ঠিক আছে কৰ্তা ধৰ্তা কোন হ'ব ব্ৰিটিছে হ'ব মই এক্সটেন্সিভলি এলাবৰেট কৰিম ডোন্ট ওয়াৰি ঠিক আছে মই জাস্ট এটা লেমেন ল্যাঙ্গুৱেজত তোমাক কৈ আছো যাতে তোমাক জাস্ট অকনমান ক ওভাৰভিউ এটা হয় তাৰ পিছত আমি একদম পুৰা ডেপথত যাব চেষ্টা কৰিম ঠিক আছে কি কলো মই যে ব্ৰিটিছে সাপোজ এখন ষ্টেটক হৰুৱাই দিলে কিবা যুদ্ধত বা ব্ৰিটিছে কিবা কিবি এনেকুৱা ধৰণৰ পলিচি আনিলে যাৰ ফলত সেই ষ্টেটখন কি হৈ গল ব্ৰিটিছৰ আন্ডাৰত আহি গল এণ্ড ব্ৰিটিছ বিকাম দা পেৰামাউণ্ট পাৱাৰ অফ দা ষ্টেট ঠিক আছে তো তাৰ পিছত ব্ৰিটিছৰ লগত এই সাবসিডিয়াৰী এলায়েন্সৰ ট্ৰিটি কিছুমান ট্ৰিটি কৰা হ'ল এই সাবসিডিয়াৰী এলায়েন্সৰ যদি ট্ৰিটিটো কৰা হয় তেনেহলে সেই ট্ৰিটিটোত কেনেকুৱা ধৰণৰ পইণ্টছ বিলাক থাকে মানে এখন ষ্টেট যদি ব্ৰিটিছৰ আন্ডাৰত সাবজুগেটেড হৈ যায় বা এখন ষ্টেটে যদি ব্ৰিটিছৰ লগত সাবসিডিয়াৰী এলায়েন্স নামৰ ট্ৰিটিটো সাইন কৰে তেনেহলে কি হয় ঠিক আছে এটা সাবসিডিয়াৰী এলায়েন্স কি হয় অকমান পিছত যাম ফাৰ্ষ্টতে আউটপুটটোত যাওঁ যে সাবসিডিয়াৰী এলায়েন্স হলে কি হয় ঠিক আছে চোৱা কি কৈছো মই চোৱা under the system the allying Indian states ruler was compelled to accept the permanent stationing of a British force within his territory and to pay a subsidy for the maintenance ঠিক আছে যদি সাবসিডিয়াৰী এলায়েন্স সাইন কৰে তেনেহলে সেই ষ্টেটখনে যিখন ষ্টেটৰ লগত ব্ৰিটিছে সাইন কৰিলে সেই ষ্টেটখনে এটা পাৰ্মানেন্ট ফোৰ্স এটা ষ্টেণ্ড কৰিব লাগিব ব্ৰিটিছৰ যাৰ এক্সপেন্সেস কোনে বহন কৰিব সেই ষ্টেটখনে বহন কৰিব ঠিক আছে এটো ৰিং ফেন্সৰ লগত নিমিলে নে যে ব্ৰিটিছ আৰ্মি কোত থাকিব পাৰ্মানেন্টলি ষ্টেণ্ডিং হৈ থাকিব কোত থাকিব সেই ষ্টেটখনৰ লগত থাকিব কিন্তু সেই আৰ্মি সুৱাচিতা কৰা ঠিক আছে বা সেই আৰ্মি তোমাৰ যিকোনো ধৰণৰ আৰ্মছ ইকুইপমেন্ট এইবিলাকৰ খৰচা পাতি যিমানবোৰ কষ্টিং আছে সেই কষ্টিং বিলাক কোনে বহন কৰিব সেই ষ্টেটখনে বহন কৰিব মেইনটেনেন্সৰ কষ্টিং এভৰিথিং The Indian ruler had to agree the posting of a British resident in his court. ঠিক আছে British resident is nothing but the British representative in the court. Suppose A নামৰ এখন ষ্টেট আছে এই A নামৰ ষ্টেটখনৰ লগত ব্ৰিটিছে কি কৰিলে সাবসিডিয়াৰী এলায়েন্স সাইন কৰিলে তাৰপিছত ব্ৰিটিছে ক'ব যে আপোনাৰ যে দৰবাৰ থাকে ন কোৰ্ট ঠিক আছে কোৰ্ট মানে ৰাজসভা তো ৰাজসভাৰ আমাৰো এজন কি থাকিব ৰিপ্ৰেজেন্টেটিভ থাকিব মানে ব্ৰিটিছ ৰেসিডেন্ট তো এই ৰিপ্ৰেজেন্টেটিভৰ কাম কি থাকিব হি উইল ৰিপ্ৰেজেন্ট ব্ৰিটিছাৰ্ছ ইন দ্যাট কোৰ্ট তো তেখেতে কি কৰি থাকিব চোৱা সেই ষ্টেটখনৰ পলিটিক্যাল এফেয়াৰ্স ইকোনমিক এফেয়াৰ্স কমাৰ্চিয়েল এফেয়াৰ্স ফৰেন এফেয়াৰ্স এইবিলাকৰ ওপৰত অবজাৰ্ভ কৰিব আৰু কাক ৰিপৰ্ট দিব ব্ৰিটিছৰ ওপৰত ৰিপৰ্ট দিব ঠিক আছে আলটিমেটলি চোৱা যেতিয়া ব্ৰিটিছ পেৰামাউণ্ট পাৱাৰ আৰু সেই ৰেসিডেন্টজনক বহাই দিব আলটিমেটলি ব্ৰিটিছে সেই ষ্টেটখনৰ ওপৰত কাৰা চকু ৰাখি থাকিব মই এক্সটেন্সিভলি কৈ থাকিম সব লিংক হৈ থাকিব চিন্তা নকৰিবা জাস্ট বি উইথ মি ঠিক আছে তাৰ পিছৰ পইণ্টটো কি কৈছে চোৱা The Indian ruler could not employ any European in his service without the prior consultation with the company. মানে সেই ইণ্ডিয়ান ৰুলাৰটোৱে ব্ৰিটিছৰ পাৰমিশন নোলোৱাকে বেলেগ কোনো ইউৰোপিয়ানৰ লগত কোনো ধৰণৰ ডিল কৰিব নোৱাৰিব ঠিক আছে কোনো ধৰণৰ ডিল কৰিবই নোৱাৰিব ঠিক আছে তাৰপিছত কি কৈছে he cannot go to war or negotiate with any other Indian ruler without consulting the governor general মানে কি কৈছে যে সেই ইণ্ডিয়ান ৰুলাৰজনে বেলেগ কোনবা ষ্টেটৰ লগত ওয়াৰতো যাব নোৱাৰিব বন্ধুত্ব কৰিব নোৱাৰিব ঠিক আছে নেগোচিয়েটো কৰিব নোৱাৰিব উইদাউট কনসাল্টিং দা গভৰ্ণৰ জেনেৰেল মানে গভৰ্ণৰ জেনেৰেল বেংগল এতিয়া চোৱা অকমান এলাবৰেট কৰো হা পইণ্ট বাই পইণ্ট অকমান এলাবৰেট কৰো ফাৰ্স্ট পইণ্টটো ইমান একো বুজিব লগা নাই ওয়েলেছলি আনিছিলে 1795 98 টু 1805 লৈকে আছিল গভৰ্ণৰ জেনেৰেল সেকেন্ড পইণ্টটো কি ক'লে যে সেই ষ্টেটত পাৰ্মানেন্টলি ষ্টেশনিং অফ দা ফোৰ্স অফ দা ব্ৰিটিছ ফোৰ্স এণ্ড এট দা এক্সপেন্সেস অফ দ্যাট ষ্টেট ঠিক আছে এতিয়া চোৱা এইটোৱে কি কৰিলে ফাৰ্স্ট পইণ্টটোৱে কি কৰি দিলে ডিফেন্স টু কাৰ হাতলৈ লৈ গুছি গল এখন ষ্টেটৰ ডিফেন্স টু কাৰ হাতলৈ লৈ গুছি গল এখন ষ্টেটৰ ডিফেন্স টু কাৰ হাতলৈ লৈ গুছি গল ব্ৰিটিছৰ হাতলৈ লৈ গল মানে সেই ষ্টেটৰ মিলিটাৰী কাৰ আন্ডাৰত থাকিব ব্ৰিটিছৰ আন্ডাৰত থাকিব এটা তুমি ভাবি চোৱা তেহলে আচ্ছা যদি ডিফেন্স টু এখন ষ্টেটৰ যদি বেলেগ এটা কোম্পানী হাতলৈ গুছি যায় তেহলে কি হ'ব বাৰু আলটিমেটলি তোমাৰ যোনটো সোভেৰেনিটি আছে ন তোমাৰ যোনটো সাৰ্বভৌমত্ব আছে এটো ইৰোজন হৈ গল ন ফৰ এক্সাম্পল এতিয়া মই ধৰিলে এক্সাম্পল এটা ল হাইপোথেটিক্যাল এক্সাম্পল ঠিক আছে সাপোজ আমাৰ
ইণ্ডিয়াত এতিয়া বাহিৰৰ পৰা কোনোবা এটা কোম্পানী আহিলে ঠিক আছে কোম্পানীটোৱে ক'লে যে চাওক আপোনাৰ ইণ্ডিয়ান মিলিটাৰী ইমান বেছি পাকিস্তানী ইমান এটেক কৰি থাকে টেৰৰিষ্টে এটেক কৰি থাকে এনেই আমাৰ মানুহৰ সৈন্যবিলাক ঢুকাই থাকে আমি এটা কাম কৰোঁ আপুনি আমাক খালি পইচা দিয়ক আমি আপোনাক ডিফেণ্ড কৰিম আমি মানুহ এপইণ্ট কৰিম আমি আৰ্মছ এণ্ড ইকুইপমেণ্ট দিম আপোনাৰ মানুহৰ যান বাহনৰ ক্ষতি নহয় আমি ডিফেণ্ড কৰি থাকিম এতিয়া তুমি ভাবি চোৱা সেই কোম্পানীটোৱে যদি আমাৰ ইণ্ডিয়াক ডিফেণ্ড কৰে তাৰপিছত ধৰি লোৱা 5 বছৰ পিছত যদি সেই কোম্পানীটোৱে চাইনাৰ লগত হেণ্ডশেক কৰি ল'লে আমাৰ অৱস্থা কি হ'ব তেনেহ'লে sovereignty gone case no sovereignty will not be there then our country will no longer be a country it will only be a geographical entity it will not be a state হয় নহয় নেশ্যন থাকিব কান্ট্ৰি থাকিব বাট ষ্টেট নাথাকিব হয় নহয় এইটো পিছত বুজাম বাৰু তিনিটা বস্তু কি হয় পলিটিকেল সায়েন্সৰ যোন বেকগ্ৰাউণ্ড হয় জানিব বাদ দিয়া বাৰু মুঠতে আমাৰ sovereignty কি হ'ব ইউৰোড হ'ব তো যেতিয়া এখন ষ্টেটে ডিফেন্সটোৱে দি দিলে তেহলে আলটিমেটলি সেই কান্ট্ৰিখনৰ মিলিটাৰী গুচি গ'ল ব্ৰিটিছৰ হাতলৈ sovereignty খতম হয় সেকেন্ডটো কি ক'লে দ্য ইণ্ডিয়ান ৰুলাৰ হেড টু এগ্ৰি দ্য পোষ্টিং অফ এ ব্ৰিটিছ ৰেচিডেণ্ট ইন হিজ কোৰ্ট মানে ব্ৰিটিছ ৰেচিডেণ্ট এজন ক'ত থাকিব লাগিব তেখেতৰ কোৰ্টত থাকিব লাগিব এতিয়া ধৰি লোৱা সেই কোম্পানীটো আমাৰ ধৰি লোৱা হাইপথেটিকেল এক্সাম্পলটোত গৈ আছো সেই কোম্পানীটো যোনটো কোম্পানীয়ে এই তোমাৰ আমাক অফাৰ দিছিলে যে আমাৰ ফালৰ পৰা আমি মিলিটাৰী দি দিম আপুনি নালাগে সেই কোম্পানীটোৱে ধৰি লোৱা আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টক ক'লে যে আমাৰো এজন মানুহ পাৰ্লিয়ামেণ্টত বহিব পাৰ্লিয়ামেণ্টত ডিবেট কৰিব পাৰ্লিয়ামেণ্টত আমাৰ বিষয়ে ক'ব ঠিক আছে আমাৰ পইণ্টবিলাকো উত্থাপন কৰিব আৰু পাৰ্লিয়ামেণ্টত কি হৈ থাকে সব আমাৰ জনাব কেনেকুৱা ধৰণৰ হ'ব চোৱাচোন এটা ফৰেন এণ্টিটি আহি পেলাই আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত বহি থাকিব মই কোৱা নাই কি এইটো কথাই কৈ আছে বাট সিমিলাৰ টু দ্যাট থিং ঠিক আছে ব্ৰিটিছ ফৰ্চেছে এটা ৰিপ্ৰেজেণ্টেটিভ ক'ত বহিব ৰাজসভাত বহিব ইট ইজ লাইক দ্যাট অনলি হয় নহয় তাৰ পিছৰটো পাৰ্ট কি কৈছে চোৱা The Indian ruler could not employ any European in his service without the prior consultation with the company. মানে foreign affairs এই দুইটা পইণ্ট একেলগে পঢ়িম Indian ruler could not employ any European in his service without the prior consultation with the company. Second point কি কৈছে he cannot go to war or negotiate with any other Indian ruler without the consulting governor general. এই দুইটা পইণ্ট একেলগে মিক্স আপ কৰি পেলাই যদি কওঁ এই দুইটা পইণ্ট হৈ গৈছে foreign affairs. মানে সেই দেশখনৰ সেই ৰাজ্যখনৰ ফৰেন এফেয়াৰ্স কাৰ আণ্ডাৰলৈ গুচি গ'ল ব্ৰিটিছৰ আণ্ডাৰলৈ গুচি গ'ল বেলেগ কোনোবা দেশৰ লগত বেলেগ কোনোবা ইউৰোপিয়ানৰ লগত কোনো ধৰণৰ নেগোচিয়েশ্যন কৰিব নোৱাৰিব কোনো ধৰণৰ ছাৰ্ভিচত আনিব নোৱাৰিব উইদাউট দ্য প্ৰায়ৰ পাৰ্মিশ্যন অফ দ্য ব্ৰিটিছাৰ্ছ লগতে বেলেগ ইণ্ডিয়ান ৰুলাৰৰ লগতো কোনো ধৰণৰ তোমাৰ ৱাৰ বা নেগোচিয়েশ্যন কৰিব নোৱাৰিব উইদাউট প্ৰায়ৰ পাৰ্মিশ্যন অফ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট হয় নহয় তো it is the মানে ফৰেন এফেয়াৰ্স যোনটো আছে ন ফৰেন পলিচিজ বিলাক ফৰেন পলিচি মেকিংতো কাৰ হাত থাকিব ব্ৰিটিছৰে হাত থাকিব মই আকৌ এবাৰ ৰিপিট কৰিছো দিস ইজ দ্য আউটপুট অফ সাবসিডিয়াৰী এলায়েন্স কি হয় কেনেকেনো সাবসিডিয়াৰী এলায়েন্স এপ্লাই হয় সেইটো আমি এতিয়াও ডিসকাস কৰিব বাকি আছে সাবসিডিয়াৰী এলায়েন্সৰ আউটপুট কি হয় মই সেইটোহে ডিসকাস কৰি আছো ঠিক আছে তো কোনবা এখন নকবা এতিয়া কোনবা মাজতে আহি যাব বলে স্যাৰ সাবসিডিয়াৰী এলায়েন্স স্যাৰ বুজাই নিদিলে কনসেপ্টটো এতিয়া খালি আউটপুটটো কৈ গৈ আছে না মই বুজাম চিন্তা নকৰিবা জাস্ট ট্ৰাষ্ট মি এণ্ড বি উইথ মি ওকে তো বুজিলা ডিফেন্স গ'ল পাৰ্মানেণ্ট ৰেচিডেন্স বহাই দিলে ফৰেন এফেয়াৰ্সো কাৰ হাতলৈ গুচি যাব ব্ৰিটিছৰ হাতলৈ গুচি যাব দেন ইন ৰিটাৰ্ণ ফৰ অল দিছ the British will defend the ruler from his enemies and adopt a policy of non-interference the internal matters of the allied state ঠিক আছে মানে কি কৈছে এই গুটেই বিলাকৰ বিনিময়ত ব্ৰিটিছে কি কৰিব সেই ষ্টেটখনৰ টেৰিটৰিটো কি কৰিব ডিফেন্ড কৰিব আৰু সেই যোনটো মিলিটাৰী থাকিব ন সেই যোনটো আৰ্মি থাকিব সেই আৰ্মিটো একচুয়ালি ৰজাই নিজৰ পাৰ্সোনেল ইউজৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰিব ঠিক আছে হৈছে সাবসিডিয়াৰী এলায়েন্সৰ আউটপুট এটো ঠিক আছে এটা সোয়া সাবসিডিয়াৰী এলায়েন্সৰ ৰিজনস এটা মই কি কৈছো ৰিজনস ফৰ দা সাবসিডিয়াৰী এলায়েন্স আউটপুট কলো সাবসিডিয়াৰী এলায়েন্সৰ আউটপুট কলো এতিয়া মই কৈ আছো এটো যে সাবসিডিয়াৰী এলায়েন্সৰ যোনটো পলিসি ঠিক আছে এই যোনটো মাইন্ডসেট এই মাইন্ডসেটটো ব্ৰিটিছে কিয় তেনেকৈ ভাবিব লগা হল কিয় এনেকুৱা ধৰণৰ পলিচিজ বিলাক ইমপ্লিমেন্ট কৰা ষ্টাৰ্ট কৰিলে ঠিক আছে তাৰ বহুত কিটা ৰিজন থাকিব ঠিক আছে তাৰে ভিতৰতে কেটামান ৰিজন এটা ৰিজনটো হৈছে যে এক্সপানশনিষ্ট imperialism mo kolo no Wellesley he was imperialist to the core he wanted to make British empire in India to British empire of India eta to hetu ase logote aru ketaman tenuka dhonor reasons ase jekita ami discuss koribo chesta koru je Britishers bilake subsidiary alliance or policy to kyo anibo laga hol kyo anila aru tar karone ki benefit hol thik ase first to ki hoise soa Napoleonor naam শুনিছানে তোমালকে I think শুনিছা চাগে World history আমি পঢ়িবলৈ পাও নেপোলিয়ন বা আমি সৰুপাই শুনি আহিছো নেপোলিয়ন নহয় জানো
তো এই যেতিয়া এই ওয়েলেছলি যেতিয়া আমাৰ ইয়াতে সাবসিডিয়াৰী এয়াৰলাইন্স এইবিলাক হৈ আছে ন সেইটো সময়তে নেপোলিয়নৰ ৰাইজ হয় ঠিক আছে ফ্ৰান্সৰ নেপোলিয়নৰ ৰাইজ হয় আৰু ৰাইজ হয় মানে এনেকুৱা ৰাইজ হয় নেপোলিয়নে সবকে হৰুৱাই ফুৰে ঠিক আছে আফ্ৰিকাত যায় আফ্ৰিকাত হৰুৱাই দিয়ে ইংলেণ্ডত যায় সৰি ইংলেণ্ডত নহয় ইউৰোপত যায় ইউৰোপত হৰুৱাই দিয়ে ফ্ৰান্সকো হৰুৱাই দিয়ে ঠিক আছে তো সৰি ফ্ৰান্স মানে নেপোলিয়ন ফ্ৰান্সৰ আছিল তো ফ্ৰান্সে বেলেগকো হৰুৱাই দিয়ে ঠিক আছে বেলেগ যিবিলাক ইউৰোপিয়ান নেশ্যনছ আছিল এতিয়া ইয়াতে এটা কি আহি যায় চোৱা নেপোলিয়নৰ এংগলটো কোনফালৰ পৰা আহে তোমালোকৰ যদি মেপ অকমান মনত আছে মৰিশিয়াছ দ্বীপপুঞ্জটো মনত আছে নে তোমালোকৰ মৰিশিয়াছ আইল্যান্ড য'ত মই তোমালোকক সিদিনাখন আই থিংক দেখাইছিলোঁ মেপত মৰিশিয়াছ আইল্যান্ডৰ কথা নহয় জানো এই ইণ্ডিয়ান অ'চেন ৰিজনৰ তোমালোকক মই তেতিয়া মৰিশিয়াছ আইল্যান্ডটো দেখাইছিলোঁ তোমাকে যদি পঢ়িছা পিডিএফটো ঠিক আছে আচ্ছা চোৱা বাদ দিয়া বাৰু সেইটো নপঢ়িলোঁ এতিয়া আমি এইটোতে ফ'কাছ কৰোঁ মৰিশিয়াছ যোনটো আইল্যান্ড আছে ন মৰিশিয়াছ ক'ত আছে ইণ্ডিয়ান অ'চেনত আছে ইণ্ডিয়াৰ চাউথৰ ফালে আছে ঠিক আছে সেই মৰিশিয়াছ ৱাজ দ্য কলনি অফ ফ্ৰেন্স মৰিশিয়াছ ৱাজ এ কলনি অফ ফ্ৰেন্স এতিয়া ওয়েলেছলি যেতিয়া ইণ্ডিয়ালৈ আহে সেইটো সময়ত নেপোলিয়নৰ ৰাইজ হয় তো ইট ৱাজ এ ৰিয়েল থ্ৰেট অফ দ্য নেপোলিয়ন টু ইনভেড ইণ্ডিয়া কি ভাবিছিলে যে মৰিশিয়াছটো ফ্ৰেন্সৰ কলনি হয় তো তাৰ পৰা নেভি লৈ আহি পেলাই ফ্ৰেন্সে আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ নেপোলিয়ন দে কেন ইনভেড ইণ্ডিয়া এইটো চোৱা এইটো কেতিয়া কাহিনী চলি আছে 1799 1800ৰ কাহিনী ঠিক আছে ষ্টাৰ্টিং অফ দ্য 19th century বা লেট অফ দ্য 18th century এতিয়ালৈকে কাৰ্নেটিক ৱাৰ্ছ হৈ গ'ল বেটেল অফ ৱাণ্ডি ৱাৰ্ছ হৈ গ'ল বেটেল অফ ৱাণ্ডি ৱাৰ্ছ কাৰ্নেটিক ৱাৰ্ছত কি আছিলে ব্ৰিটিছ আৰু ফ্ৰান্সৰে যুদ্ধ আছিল ন তো আণ্ডাৰ দ্য তৃতীয় বা আণ্ডাৰ তৃতীয় 1763 বা তোমাৰ বেটেল অফ ৱাণ্ডি ৱাৰ্ছ ৱাজ ডিচিচিভ বেটেল সেই ডিচিচিভ বেটেলত কি হৈছিলে ফ্ৰেন্সৰ পাৱাৰ একদম ডিক্লাইন হৈ গৈছিলে ব্ৰিটিছৰ পাৱাৰ আপগ্ৰেড হৈ গৈছিলে সিহঁত দে এষ্টাব্লিছ দ্য সুপ্ৰিমেচি অভাৰ অল আদাৰ ইউৰোপিয়ানছ ঠিক আছে কিন্তু নেপোলিয়নৰ যেতিয়া ৰাইজ হৈ যায় ন তেতিয়া আৰু এবাৰ এটা পসিবিলিটি আহি যায় যে ফ্ৰেন্সৰ যোনটো পাৱাৰ আছে সেই পাৱাৰটো দ্য পাৱাৰ অফ ফ্ৰেন্স মে ৰিভাইভ ইন ইণ্ডিয়া এগেইন আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ নেপোলিয়ন কাৰণ নেপোলিয়নে হাহাকাৰ মচাই ৰাখিছিলে ইউৰোপত ঠিক আছে চবে বহুত ভয় খাইছিলে নেপোলিয়নলৈ তো নেপোলিয়নে মৰিশিয়াছৰ পৰা ইণ্ডিয়া তোমাৰ ৱেষ্ট কোষ্টত এটেক কৰি দিব পাৰে বুলি ভয় খাইছিলে সেইকাৰণে সাবসিডিয়াৰী এলায়েন্সৰ আণ্ডাৰত কি কৰিছিলে যিমান পাৰে সিমান টেৰিটৰি এক্সপাণ্ড কৰিব চেষ্টা কৰিছিলে লগতে চোৱা 1799ত এংলো মাইচুৰ ৱাৰ হয় ঠিক আছে মই তোমাক মেপখন দেখাওঁ দিস ইজ মাইচুৰ হয়নে ৱেষ্ট কোষ্ট মৰিশিয়াছ ক'ত আছে জানানে মৰিশিয়াছ এই তলৰ ফালে আছে ক'বাত মৰিশিয়াছ এই সাউথৰ ফালে আছে সাউথৰ ফালে এটা দ্বীপপুঞ্জ আছে তো মৰিশিয়াছৰ পৰা আহি পেলাই মাইচুৰত এটেক কৰি দিব পাৰে কিয় কাৰণে চোৱা মই কৈছোঁ চোৱা কাৰণ মাইচুৰত কোন আছিলে টিপু সুলতান ঠিক আছে তোমাক মই পঢ়াম কনকুৱেষ্ট অফ মাইচুৰ ঠিক আছে চিন্তা নকৰিবা তেতিয়া মই ডিটেইলছত পঢ়াম এতিয়া জাষ্ট এটা সাধু নিচিনাকৈ শুনি গৈ থাকা ঠিক আছে মাইচুৰত আছিলে কোন টিপু সুলতান মাইচুৰৰ লগত ভাল ৰিলেশ্যন কাৰ আছিলে ফ্ৰেন্সৰ তো সেইকাৰণে সাবসিডিয়াৰী এলায়েন্সৰ আণ্ডাৰত মাইচুৰক আনিবলৈ বহুতবাৰ চেষ্টা কৰিব লগা হৈছিলে ওয়েলেছলিয়ে তো ওয়েলেছলিয়ে যেতিয়া 1799ত ফ'ৰ্থ এংলো মাইচুৰ ৱাৰত মাইচুৰক হৰুৱাই দিয়ে তেতিয়া মাইচুৰক সাবসিডিয়াৰী এলায়েন্সৰ আণ্ডাৰত লৈ আহে মানে মাইচুৰ বিকাম মাইচুৰ ৱাজ ছাবজুগেটেড বাই দ্য ব্ৰিটিছ পাৱাৰ ঠিক আছে তো এই যোনটো পসিবিলিটি আছিলে নেপোলিয়নৰ এইটো বস্তু কি হৈ যায় ব্ৰেক হৈ যায় ঠিক আছে এটা ৰিজনটো এইটো আছিলে হৈছে ক্লিয়াৰ হৈছে শুড আই ৰিপিট ইট অৰ ইজ ইট অ'কে আফ্ৰিকাত আছে ইণ্ডিয়ান অ'চেনত আছে okay I think it is clear till this point second point ki asile the possible French revival and the expansion of their influence in India moi kollu na France hari gosile but Napoleonor karone revival of the French power may occur hoy na to hetu hobo pare tarso ki asile besides the subsidiary alliance would expand the company's hold over the Indian states and gradually bring more and more territory into the company's rule to moi kollu na imperialist to the core expansionist policy Wellesley to ei tinta reason asile to etialake ami ki salu etialake ami gom palu ki subsidiary alliance or output ki subsidiary alliance jodi sign kore ekhon state tehole সেই স্টেটৰ লগত consequences কি হয় ফৰেন এফেয়াৰ্স গুছি যায় ফৰেন পলিসি ইন্ডিপেন্ডেন্সি সভেৰেনিটি গুছি যায় মিলিটাৰী গুছি যায় হয় না ডিফেন্স সব গুছি যায় সভেৰেনিটি খতম মানে the ruler becomes just a puppet ruler under the paramount power of the Britishers হয় না হয় তো আমি তাছৰ ৰিজন চালো যে ৰিজন কি আছিলে হয় না okay then move forward এতিয়া আমি আহি যাও সাবসিডিয়াৰী এলায়েন্সৰ প্ৰসেস তুলে ঠিক আছে এইটা সোয়া সাবসিডিয়াৰী এলায়েন্সৰ ইয়াত কিছুমান ষ্টেজেস আছে ঠিক আছে যে
ফাৰ্ষ্ট ষ্টেজ, ছেকেণ্ড ষ্টেজ, থাৰ্ড, চাৰিটা ষ্টেজত মই ডিছকাছ কৰিব চেষ্টা কৰিম যে ছাবচিডিয়াৰী এলায়েন্স কি হয়নো, ঠিক আছে, কেনেকৈনো এপ্লাই কৰিলে। ছাবচিডিয়াৰী এলায়েন্স মানেতো তোমাকে বুজি পালা যে অভাৰঅল তোমাকৰ এটা আণ্ডাৰষ্টেণ্ডিং হৈছে চাগে যে ছাবচিডিয়াৰী এলায়েন্স ইজ এ কাইণ্ড অফ ট্ৰিটি। সেই ট্ৰিটিটোৰ আণ্ডাৰত কি কৰে, ব্ৰিটিছে ছাবজুগেট কৰি লয় এই ইণ্ডিয়ান ষ্টেটখনক, ঠিক আছে, আৰু সেই ইণ্ডিয়ান ষ্টেটখনৰ ছাবজুগেট কৰি লৈ মানে ইণ্ডিয়ান ষ্টেটখনৰ ছভাৰেনিটি খতম হৈ যায়। ব্ৰিটিছ বিকাম দ্য ডি ফেক্ট ৰুলাৰ এণ্ড দ্য ৰুলাৰ বিকাম দ্য ডি জুৰি। বুজি পোৱা ন, ডি ফেক্টৰ আৰু ডি জুৰি। ডি ফেক্টৰ আৰু ডি জুৰি মানে কি হয়, একদম চিম্পলকৈ কৈ দিছোঁ, আমাৰ ইণ্ডিয়াত প্ৰেচিডেণ্ট ইজ দ্য ডি জুৰি। ডি জুৰি মানে হি ডাজ নট হেভ দ্য ডাইৰেক্ট অথৰিটি, ঠিক আছে। আৰু পি এম হৈছে বা কাউন্সিল অফ মিনিষ্টাৰ্ছ বা কেবিনেট মিনিষ্ট্ৰী হৈছে কি হয়, ডি ফেক্ট। ডি ফেক্ট মানে হু একচুৱেলি হোল্ডছ দ্য পাৱাৰ, কাৰণ পি এম ইজ বাইণ্ড বাই দ্য এডভাইচ এইড এণ্ড এডভাইচ অফ দ্য কেবিনেট, নহয় জানো। তো ডি জুৰি এণ্ড ডি ফেক্টৰ, তো ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে ব্ৰিটিছ ইজ দ্য ডি ফেক্টৰ ৰুলাৰ এণ্ড দ্য ষ্টেট ৰুলাৰ ৱাজ দ্য ডি জুৰি, ঠিক আছে, ৰাবাৰ ষ্টেম্প বুলিও ক'ব পাৰোঁ। অ'কে, তো এতিয়া আমি চাওঁ যে চোৱা, এটাটো উপায় আছিলে ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰাৰ দুটা উপায় আছে। এটা উপায়টো কি হৈছে যে এখন যুদ্ধ লাগিলেও যুদ্ধখনত হৰুৱাই দিলোঁ, হৰুৱাই পেলাই মই ছাবচিডিয়াৰী এলায়েন্স ট্ৰিটি চাইন কৰাই ল'লোঁ ষ্টেটখনৰ লগত। তাৰপিছত আউটপুটকেইটা এইকেইটা হ'ব, কনচিকুৱেঞ্চেছকেইটা, ফৰেইন ডিফেন্স এণ্ড এভৰিথিং উইল বি গন। কেতিয়াবা কি হয়, ব্ৰিটিছাৰ্ছবিলাকে হৰুৱাব নোৱাৰে ডাইৰেক্টলি। হৰুৱাব নোৱাৰাৰ কাৰণে কি হয়, সিহঁতে পলিচি লগায়, সিহঁতে টেকটিক্স লগায়। এতিয়া আমি গম পাম যে সিহঁতৰ মাইণ্ডছেট কিমান, হোৱাই দে আৰ ভেৰি ইণ্টেলেকচুৱেল, হাউ দে আৰ ভেৰি ইণ্টেলেকচুৱেল, ঠিক আছে। সিহঁতবিলাকে কিয় কেনেকৈ কনফিউজ কৰিব পাৰিলে ইমানখিনি, ঠিক আছে। এতিয়া চোৱা, ষ্টেজ বাই ষ্টেজ যাব চেষ্টা কৰোঁ। ফাৰ্ষ্ট ষ্টেজত কি কৰিব, কোম্পানী অফাৰ টু হেল্প এ ফ্ৰেণ্ডলি ইণ্ডিয়ান ষ্টেট উইথ ইটছ ট্ৰুপছ টু ফাইট এনি ৱাৰ উইথ দ্য ষ্টেট মাইট বি এংগেজড ইন। মানে কি হৈছে যে এখন ধৰি লোৱা ষ্টেট আছে, তাৰ লগত ধৰি লোৱা ব্ৰিটিছৰ অকণমান ৰিলেশ্যন ভালেই হয়, ঠিক আছে, তেনেকুৱাও ভাল নহয় বাট ভালেই হয়। তো ছাপ'জ সেই ষ্টেটখন, ঠিক আছে, সেই ষ্টেটখন, সেই ৰাজ্যখন কোনোবা এখন যুদ্ধত জড়িত হৈ আছে, ঠিক আছে, কোনোবা এখন যুদ্ধ লাগি আছে। তো এতিয়া ব্ৰিটিছে ক'ব যে আপুনি আমাৰ বন্ধু হয়, আপোনাক আমাৰ সহায়ৰ হাত আমি আগবঢ়াম, আমাৰ ফালৰ পৰা এইখিনি সৈন্য লওক, আপোনাৰ হৈ পেলাই যুদ্ধ কৰিব, ঠিক আছে, আপোনাৰ কাৰণে আপোনাৰ লগত আমিও খাৰা হৈ যুদ্ধ কৰিম। তো যিখন ৰাজ্যই যুদ্ধত অলৰেডি আছিলে সিহঁতেতো ভালেই পাব ন কোনোবাই যদি সহায় কৰে। তো ব্ৰিটিছে সেই সহায়ৰ হাতখন আগবঢ়ায়। যেতিয়া সহায়ৰ হাত আগবঢ়ায় অভিয়াছলি ফ্ৰেণ্ডশ্বিপ কি হৈ যায়, ফ্ৰেণ্ডশ্বিপ আৰু মজবুত হৈ যায়, হয় নহয়। তো ফাৰ্ষ্ট ষ্টেজ এইটো মানে গুড উইল, অ'কে, দ্য ব্ৰিটিছাৰ্ছ উইল আৰ্ণ দ্য গুড উইল অফ দ্য ষ্টেট, ঠিক আছে। ছেকেণ্ড ষ্টেজ কি হৈছে চোৱা, consisted of making a common cause with the Indian state now made friendly and taking the field with its own soldiers and those of the state. এতিয়া কি কৰিব চোৱা, এতিয়াতো ফাৰ্ষ্ট পাৰ্টটো সেই ষ্টেটখনৰ লগতো বন্ধুত্ব হৈ গ'ল ৰাজ্যখনৰ লগত। তাৰপিছত কি কৰিব চোৱা, জেনেৰেলি ন ব্ৰিটিছাৰ্ছবিলাকে এই পলিচিছবিলাক এপ্লাই এইটো কাৰণে কৰে যাতে সেই ষ্টেটখন, সেই ৰাজ্যখন ব্ৰিটিছৰ লগত ভাল হৈ থাকে, আইদাৰ ভাল হৈ থাকে নহ'লে ছাবজুগেট কৰি ল'ব, যাতে সিহঁতৰ টেৰিটৰিটো কি কৰিব পাৰে, ডিফাইন কৰিব পাৰে বা কমাৰ্চিয়েল ইণ্টাৰেষ্টৰ কাৰণে লাভ হয়। মুঠতে সেই ষ্টেটখনক যদি মই ছাবজুগেট কৰোঁ বা সেই ষ্টেটখনৰ লগত যদি মই ভাল ৰিলেশ্যন মেইনটেইন কৰোঁ তেনেহ'লে মোৰ লাভ আছে। ব্ৰিটিছৰ মাইণ্ডছেট সেইটোৱে, ঠিক আছে। তো ব্ৰিটিছে সেই মাইণ্ডছেটটোতে চলিব। তো প্ৰথমতে বন্ধুত্বৰ হাত আগবঢ়ালে যেতিয়া যুদ্ধ চলি আছিলে। ছেকেণ্ড টাইম আৰু কি কৰিব, কমন এনিমি টাইপৰ কিবা যদি হৈ যায়, উস্কা দুশ্মন তেৰা দুশ্মন মেৰা দুশ্মন হাম দো ভাই ভাই বো হামাৰা দুশ্মন, নহয় জানো, কমন এনিমি হয় ন, দুশ্মন কা দুশ্মন দোস্ত হয়। তো ব্ৰিটিছে এইটো পলিচি ফ'ল' কৰে। ব্ৰিটিছাৰ্ছবিলাকে ক'ব যে চাওক, সিও আপোনাৰ শত্ৰু হয় আৰু সি মোৰো শত্ৰু হয়, ঠিক আছে, আমি তাৰ লগত যুদ্ধ কৰিম, আমাৰ কমাণ্ডাৰশ্বিপৰ আণ্ডাৰত আপুনি খালি আপোনাৰ সৈন্য পঠাই দিয়ক, আপুনি এইবিলাক টেনশ্যন ল'ব নালাগে, আমি আপোনাৰ টেৰিটৰি ডিফেণ্ড কৰিম, ঠিক আছে, আমি সেই সৈন্য আমি সেই শত্ৰুক হৰুৱাই আহিম। তো ছেকেণ্ড ষ্টেজ কি হৈ গ'ল, ছেকেণ্ড ষ্টেজক ব্ৰিটিছে ক'ব যে আপোনাৰ সৈন্য আমাৰ কমাণ্ডাৰৰ আণ্ডাৰত দিয়ক, আমি যুদ্ধ কৰিম, ঠিক আছে, আৰু আপুনি চিল কৰক, একদম চিল মাৰি থাকক, ঠিক আছে। তো ছেকেণ্ড ষ্টেজত কি হৈ গ'ল, ডিপেণ্ডেঞ্চি। ফাৰ্ষ্ট ষ্টেজত কি হৈ গ'ল, ফ্ৰেণ্ডশ্বিপ। ছেকেণ্ড ষ্টেজত কি হৈ গ'ল, ডিপেণ্ডেঞ্চি। এতিয়া চোৱা, ইয়াতে তোমাকক মই অকণ বেকগ্ৰাউণ্ড ক'ব লাগিব। বেকগ্ৰাউণ্ড এইটো কাৰণে ক'ব লাগিব, আমিতো ফ্ল'ত গৈ আছোঁ। এতিয়া তোমাকৰ মনত কুৱেশ্যন আহিব পাৰে যে ছাৰ আমাৰ ইণ্ডিয়াৰ এই ৰুলাৰকেইটা, ৰাজ্যৰ যিকেইটা ৰুলাৰ আছিলে কিবা ইমান মূৰ্খ আছিল নি, এনেকেই দি দিয়ে নেকি, ইমান অকৰ্মণ্য আছিলে। মই ক'ম আছিলে, ঠিক আছে, উপায় নাইকিয়া। কিহৰ কাৰণে মই তোমাক কৈ আছোঁ, যেতিয়া ঔৰংগজেব ঢুকাই যায় ন 1707 যেতিয়া ঔৰংগজেব ঢুকাই যায়, তাৰপিছত ইণ্ডিয়াত কোনো ধৰণৰ চেণ্ট্ৰেল অথৰিটি নাই। মোগল এম্পায়াৰ আছিলে, মোগল এম্পায়াৰ ৱাজ দ্য চেণ্ট্ৰেল অথৰিটি বিফ'ৰ ব্ৰিটিছাৰ্ছ কেম, ঠিক আছে। বাট আফটাৰ দ্য ঔৰংগজেব ডাইড, দ্য মোগল এম্পায়াৰ ৱাজ ডিছইণ্টিগ্ৰেটেড,
ঠিক আছে সৰু সৰু ৰাজ্য বিভাজিত হৈ গ'ল তেতিয়া গোটেই আমাৰ ইণ্ডিয়াখন এখন দেশ নাছিলে এই ইণ্ডিয়াখনতে 500খন মান দেশ আছিলে ঠিক আছে তো ব্ৰিটিছৰ যে ডিভাইড এণ্ড ৰুল পলিচি ব্ৰিটিছে ডিভাইড কৰিব লগা হোৱাই নাছিলে অলৰেডি ডিভাইডেডে আছিলে জাষ্ট ব্ৰিটিছাৰ্ছবিলাকে ইটো সিটোৰ লগত লগাই ইটো সিটোৰ লগত লগাই পেলাই ভিতৰত সোমাই ইণ্টাৰফেয়াৰ কৰি জাষ্ট ৰুল কৰিব লাগিছিলে ডিভাইডটো আগৰ পৰাই হৈ আছিলে ঠিক আছে তো এই যেতিয়া চেন্ট্ৰেল অথৰিটি নাথাকে যেতিয়া চেন্ট্ৰেল অথৰিটি মানে কি এটা ষ্ট্ৰং লিডাৰ নাথাকা মানে ষ্ট্ৰং লিডাৰ কাক কয় যোন ভিজনেৰী হয় যোন কম্পিটেণ্ট হয় নহয় তাকে ষ্ট্ৰং লিডাৰ বুলি কোৱা যায় যিজন লিডাৰ ষ্ট্ৰং নহয় সেইজন লিডাৰ চেন্ট্ৰেল অথৰিটি কৰিব নোৱাৰে যিজন লিডাৰ ষ্ট্ৰং নহয় তেখেতে নিজৰ সভাৰেনিটি এৰি দিবৰ কাৰণে ইমান বেছি মাথাও নামাৰে কাৰণ ভিজনেৰী নহয় চোৱা ষ্ট্ৰং লিডাৰ নহয় কাৰণেই এইটো ডিসইন্টিগ্ৰেটেড হৈ গ'ল ন ষ্ট্ৰং লিডাৰ হলেতো ডাঙৰ সাম্ৰাজ্য থাকিলেহেঁতেন তো মোগল এম্পায়াৰ শেষ হোৱাৰ পিছত তেনেকুৱা ধৰণৰ কোনো চেন্ট্ৰেল অথৰিটি অহা নাছিলে মাৰাঠা আছিলে মাৰাঠা ৰাইজ হৈছিলে যদিও মাৰাঠাক সেইকাৰণে বহুত দিন পিছতহে গৈ পেলাই সাবজুগেট কৰিবগৈ পাইছিলগৈ ব্ৰিটিছে ঠিক আছে কিন্তু মাৰাঠাৰ পিছত গৈ পেলাই ডিসইন্টিগ্ৰেট হৈ যায় দ্যাটছ এ ডিফাৰেণ্ট থিং ঠিক আছে তো এটা সেকেন্ড স্টেজত এই যিখিনি আমি ৰুলাৰৰ কথা কৈ আছো ন দিজ আৰ অল ইনকম্পিটেন্ট ৰুলাৰ্ছ ঠিক আছে সিহঁতে কোনো ধৰণৰ এডমিনিষ্ট্ৰেশ্যনো নাজানিছিলে ঠিক আছে সিহঁতে না তোমাৰ সৈন্য সামন্তৰ ওপৰত কিবা বেছি গুৰুত্ব দিছিলে দে ৱাৰ নট ভিজনেৰী এট অল দে জাষ্ট ৱান্ট টু লিভ এ ভেৰি লাক্সাৰিয়াছ লাইফ ঠিক আছে কোনবা তোমাৰ ৰজাই ৰংগিলা নামৰ টাইটেলো পাই গৈছিলে ৰংগিলা মানে দে ৱাৰ ভেৰি শকিন ঠিক আছে একদম শকিন মেজাজৰ আছিলে ঠিক আছে এডমিনিষ্ট্ৰেশ্যনৰ কোনো ধৰণৰ ৰাজকাজত কোনো ধৰণৰ মানে মন নাইকিয়া বাহিৰা একদম এইবিলাক বস্তু লাগি থাকে ঠিক আছে বাৰু বাদ দিলো মুঠতে এটা বস্তু মনত ৰাখা these things were happening with the rulers who were incompetent and most of the rulers of that time were incompetent because the whole Indian subcontinent were disintegrated into various parts numerous parts ঠিক আছে and British were rising as a supreme power ঠিক আছে আৰু সোৱা ব্ৰিটিছৰ সদায় এটা ষ্ট্ৰেংথ আছিলে ব্ৰিটিছৰ ষ্ট্ৰেংথটো কি আছিলে যে দে নেভাৰ সাবজুগেটেড দ্য কমাৰ্চিয়েল ইণ্টাৰেষ্ট ইন স্পাইট অফ দেয়াৰ টেৰিটৰিয়েল মাইণ্ডছেট টেৰিটৰিয়েল এক্সপানশ্যনিষ্ট মাইণ্ডছেট কমাৰ্চিয়েল ইণ্টাৰেষ্ট কেতিয়াও নাইকিয়া কৰা নাছিলে যেতিয়া ইকনমি ষ্ট্ৰং থাকিব ন তেতিয়া তোমাৰ কনফিডেন্স থাকিব তেতিয়া তুমি যুদ্ধত আৰু ইনভেষ্টমেণ্ট কৰিব পাৰিবা মডাৰ্ণ আৰ্মছ এণ্ড এমুনেশ্যনৰ ওপৰত তুমি ইনভেষ্টমেণ্ট কৰিব পাৰিবা আৰু এইটোৱে তোমাক এটা এজ দি দিয়ে নহয় জানো সেইটো সময়তে ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হৈ গৈছে ইংলেণ্ডত তো এইবিলাক বস্তুৱে সদায় হেল্প কৰিছে বাৰু আমি এইটোলৈ আহোঁ তো সেকেন্ড স্টেজত কি কৰিলে যে আপোনাৰ সৈন্য আমাক দিয়ক আপোনাৰ হৈ পেলাই আমি যুদ্ধ কৰিম আণ্ডাৰ মাই কমাণ্ডাৰশ্বিপ আৱাৰ কমাণ্ডাৰশ্বিপ ঠিক আছে তো সভাৰেনিটি লাহে লাহে এৰোড হৈছে থাৰ্ড স্টেজ is almost the ultimate stage fourth stage is the ultimate but third stage is almost the ultimate stage third stage ot ki koribo soa when the Indian ally was asked not for men but for money ঠিক আছে third stage ot kobo je saok বন্ধু তুমি মোৰ বন্ধু তুমি একদম চিল কৰা ঠিক আছে ইমান টেনচন লব নালাগে আমি তোমাৰ হৈ যুদ্ধ কৰিম তুমি মানুহ তুমি যদি দিয়া ঠিক আছে আমি কৰিলাম আমাৰ সৈন্য কৰিলাম আমি মানুহ আমি ৰিক্ৰুটমেন্ট আমি নিজে কৰিলাম আৰ্মছ এণ্ড এমুনেশ্যন সব মই কৰিম তোমালোকে এইবিলাক টেনচন ল'ব নালাগে তোমালোকে তুমি আৰ্মিক স্যালাৰিও দিব নালাগে মুঠতে তোমাৰ ডিফেন্স মোৰ দায়িত্ব ঠিক আছে তুমি খালি আমাক পইচা দিয়া পইচা না তুমি আমাক খালি পইচা দিয়া আমি তোমাৰ টেৰিটৰি সেফগাৰ্ড কৰি ল'ম ঠিক আছে আমি কোন আৰ্মি ৰিক্ৰুটমেন্ট কৰিব লাগে কি আৰ্মছ এণ্ড এমুনেশ্যনছ দিব লাগে ঠিক আছে আমি এইবিলাক সব কৰিম তুমি খালি আমাক পইচা দিয়া ইন ৰিটাৰ্ণ দ্য কোম্পানী প্ৰমিসড দ্যাট ইট উড ৰিক্ৰুট ট্ৰেইন maintain a fixed number of soldiers under British officers and that the contingent would be available to the ruler for personal protection as also keeping out of aggressors to ki kole je ami traino korim recruit korim thik ase arms and ammunition dim thik ase defend korim logote ami juntu ei army stand korim no ei juntu standing army thakibo ei standing army to rojai ki koribo paribo nijor personal use karneo ব্যবহার করিব পারিব ঠিক আছে পার্সোনাল ইউজৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰিব তো থাৰ্ড ষ্টেজত অলমোষ্ট সভাৰেনিটি গন মানে ডিফেন্স ইজ গন এটা থাৰ্ড ষ্টেজত ডিফেন্স গন নহয় জানো সেকেন্ড ষ্টেজ তো ডিফেন্স সভাৰেনিটি অলপ গৈছিলে থাৰ্ড ষ্টেজত তো গোটেই ডিফেন্স মানে মই মিলিটাৰী ৰিক্ৰুটমেন্ট কৰিম সব মই কৰিম S400 ইণ্ডিয়াই কিনিব নে নিকিনিব এই বাহিৰৰ কোম্পানীটোৱে ডিসাইড কৰিব বুজি পাইছা না কনটেক্সটো মই কি কৈছো মই ঘপককে জাপ মাৰি দিলো তেতিয়াৰ পৰা এতিয়ালে ঠিক আছে হোপ ইউ হেভ আন্ডাৰষ্টেণ্ড S400 আমি ৰাছিয়াৰ পৰা কিনিছো এটো আমাৰ ইণ্ডিয়াৰ কি আছিল ইন্ডিপেন্ডেন্ট আমাৰ এটা ডিসিশন আছিল হয় নহয় আমাৰ যদিও কাটছা একটো আমাৰ কি বুলি কয় আমাৰ যদিও ভয় আছিল ইউএছৰ বাট ষ্টিল উই হেভ বাই
exported from Russia. This shows our sovereignty. এতিয়া যদি কয় কোনোবা এটা কোম্পানী আহি যায় কোম্পানীয়ে সব যদি কৰে কেনেকুৱা হ'ব হয় নহয় তো sovereignty gone, defense is gone. Fourth stage in the last stage কি কৰিব the money order protection fee was fixed usually at a high level. এতিয়া চোৱা এই যে কৈছে যে আমি সব কৰি আপুনি খালি কি দিব লাগিব পইচা এতিয়া যেতিয়া মই বাৰে বাৰে কৈছো না কমাৰ্শিয়াল ইন্টাৰেষ্ট কেতিয়াও সিহঁতে জলাঞ্জলি নিদিয়ে সিহঁতে সদায় বেনিফিট কৰিব বিচাৰিব আল্টিমেটলি সিহঁত বেপাৰী ন সিহঁতে বেপাৰ কৰিবলৈ আহিছিলে হয় নহয় তো এই যোনটো পইচা যোনটো এগ্ৰিমেন্ট যে কিমান পইচা দিব আপুনি সেই পইচাটো সদায় এটা হাইট ৰাখিছিলে ঠিক আছে যদি ধৰি লোৱা এই গোটেই আৰ্মছ এনিমনেশনছ মানুহৰ ৰিক্ৰুটমেন্ট কৰোতে যদি সাপোজ 100 টকা যায় ঠিক আছে তেনেহলে সিহঁতে কৈছিলে যে 500 টকা আপুনি দিব লাগিব তো যেহেতু ৰুলাৰটো ইনকম্পিটেন্ট আছিল সেই কাৰণেটো এইবিলাক হৈ আছিল যদি ইনকম্পিটেন্ট হয় তুমি ভাবা না কি হয় এই ৰুলাৰজনে পইচা সময়মতে দিব পাৰিব obviously নোৱাৰিব ইনকম্পিটেন্ট হোৱাৰ কাৰণে তো এই গোটেইবিলাক হৈ আছে ন তো হি কেনেকৈ টেক্স কালেকশন কৰিব পাৰিব আৰু ই কম্পিটেন্ট হলেও হেতু পইচা দিব নোৱাৰিলেতেন যিমান ব্ৰিটিছে বিচাৰিছিলে তো পইচাটো তো ফিক্স কৰি দিয়ে তাৰ পিছত যেতিয়া ডিফল্ট হৈ যায় দিয়া সময়ত তেতিয়া ৰজাই যদি কলে যে ব্ৰিটিছ মহাৰাজ আমি তো দিব নোৱাৰিলো পইচাটো ব্ৰিটিছে কব চিন্তা নকৰিবা বাবা এটোৰ সলিউশন আছে অকমান টেৰিটৰি তোমাৰ দি দিয়া আমাক ঠিক আছে আমি তাৰ পৰাই টেক্স কালেক্ট কৰি পেলাই আমি জীৱন নিৰ্বাহ কৰি লম তুমি চিন্তা কৰিব নালাগে ঠিক আছে তো that is the thing এটা সো এই বস্তুটো ন তুমি কালো কালেক্ট কৰিব পাৰিবা এই শ্ৰীলংকাৰ হাম্বানটোটা পোৰ্টৰ লগত কানেক্ট কৰিব পাৰিবা ন চাইনা হেতুৱে ক'লে ন 99 ইয়াৰ্স হলে হাম্বানটোটা পোৰ্টটো আমাক দি দিয়ক পইচাটো আপুনি ৰিপে কৰিব নোৱাৰিলে ইন্টাৰনেশ্যনেল ৰিলেচন লগত মিলাই দিব পাৰিবা হয় ন এটা কানেক্ট কৰি পেলাই তোমাক কোৱেশ্চন আহিব পাৰে ইউপিএসসি ডিপিএসসি ঠিক আছে হিষ্ট্ৰী লগত এনিথিং ক্যান বি কানেক্টেড সো মই তোমাকৰ এটা এক্সাম্পল দিও এপিএসসি ৰ এবাৰ এক্সাম্পল এটা কোৱেশ্চন আহিছিল ন বুদ্ধিজমৰ লগত ইকোলজিক্যাল মাইন্ডফুলনেস বুদ্ধিজম ইজ এ টপিক অফ GS1 ইকোলজিক্যাল মাইন্ডফুলনেস ইজ এ টপিক অফ GS3 হয় নহয় তো জিটি বস্তু জিটি লগত কানেক্ট কৰি পেলাই দিবগে পাৰে তো তোমাকে এতিয়া এই পলিচিজ কিটা মডাৰ্ন ডে লগত কানেক্ট কৰি পেলাই ভাবিব পাৰিব লাগিব ঠিক আছে এক্সাম্পলছ বিলাক বাট APSC যে ইমান এক্সটেন্সিভলি যাবগে ঠিক আছে আই ডোন্ট নো মই বহুত বেছি এক্সটেন্সিভলি তোমাক গৈ আছো ডেপথত ঠিক আছে বাট প্ৰিলিমছ পাৰ্সপেক্টিভৰ পৰা খুদিব পাৰে যে ইয়াৰ কনসেপ্টটো কি হয় স্টেটমেন্ট ওয়াইজ দি দিব পাৰে মেইনছত তোমাক এডমিনিষ্ট্ৰেটিভ পলিচিৰ এটা নোট লিখিব দিব পাৰে বা ইয়াৰ ইম্প্যাক্ট কি হ'ল হেতু ওপৰত খুদিব পাৰে ঠিক আছে দ্যাটস এ ডিফাৰেন্ট থিং ওকে তো usually at a high level when the state failed to pay the money in time it was asked to cede certain parts of his territories to the company in lieu of payment হয় হৈ গল এটা সোৱা এটা কি গল সোৱা ডিফেন্স গোল টেৰিটৰি লাহে লাহে বাৰে বাৰে লৈ আছে তো আলটিমেটলি সেই ৰাজ্যখনৰ সভৰেনিটি খতমেই ন এতিয়া খালি কি কৰিব এতিয়া সোৱা লাষ্ট স্টেজ কি কৰিব একদম লাষ্টত দ্যাট ব্ৰো the company's entry into the affairs of the state had begun now it would be for the British resident installed in the state capital under the treaty to initiate sustain and hasten the process of eventual annexation ঠিক আছে তো এই যে ব্রিটিশ রেসিডেন্ট এজন বহাই দিব ন এই থার্ড আর ফোর্থ স্টেজৰ মাজতে ব্রিটিশ রেসিডেন্ট এজন বহাই দিব কব যে তেখেতে ৰিপ্ৰেজেন্টেটিভ হ'ব যেহেতু আমাৰ ৰিলেশন বহুত সুদৃঢ় গতিকে আমাৰ এজন ৰিপ্ৰেজেন্টেটিভ তাত থাকাটো দৰকাৰী এতিয়া সোৱা এটা এটা বস্তু চাবা তেখেতে এজন ৰিপ্ৰেজেন্টেটিভ বাট কাৰ ৰিপ্ৰেজেন্টেটিভ ব্ৰিটিছৰ আৰু ব্ৰিটিছৰ এতিয়া বৰ্তমান সেই ষ্টেটখনৰ ওপৰত অথৰিটি কি ডিফেন্সও সেই ডিফেন্সও ব্ৰিটিছৰে ফৰেন এফেয়াৰ্সও ব্ৰিটিছৰে ঠিক আছে সব টেৰিটৰি বিলাকো আধাখিনি অলপমান ব্ৰিটিছে লৈ ললে তাহলে সেই ৰেসিডেন্টজন কিমান পাৱাৰফুল হ'ব সেই ৰাজসভাত ভাবিছোৱা আলটিমেটলি সেই ৰেসিডেন্ট জনেই সেই ৰাজসভাখন চলোৱা নিচিনা হ'ব হি উইল বিকাম দ্য ডি ফেক্টো ৰুলাৰ অফ দ্যাট কোৰ্ট হয় নহয় তো আলটিমেটলি ইভেন্চুয়ালি সেই এনেক্সেশনৰ প্ৰসেসটো ষ্টাৰ্ট হৈছে আলটিমেটলি সাবজুগেশন কৰি ললেগে হয় নহয় তো আলটিমেটলি ব্ৰিটিছে ৰজাজনক বহিয়ে থাকিবলৈ দিব ৰজাতে বহি দিব আপুনি ৰজা হৈ থাকক কিন্তু প্যাৰামাউন্ট পাৱাৰ কোন হ'ব ব্ৰিটিছ হ'ব ঠিক আছে তো দিস ইজ দ্য হোল প্ৰসেস অফ সাবসিডিয়ারি অ্যালায়েন্স ঠিক আছে ক্লিয়ার হৈছে তো স্টেটস সাম অফ দ্য স্টেট দ্যাট অ্যাকসেপ্টেড দ্য অ্যালায়েন্স এইবিলাক প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হয় যেনেকৈ নিজাম অফ হায়দৰাবাদে 1798 ত এটা ট্ৰিটি কৰিলে আৰু 1800 ত কৰিলে দিস ইজ দ্য প্ৰসেস তাৰপিছতে মাইসুৰ ফৰ্ট এংলো মাইসুৰ war 1799 ৰুলাৰ অফ তাঞ্জোৰ এলা পঢ়ি লবা ৰুলাৰ অৱধ নৱা অৱধ ঠিক আছে এখিনি পিডিএফ টো মই দি দিম তোমাকে পঢ়ি লবা ইয়াত বুজাব লগা একো নাই কোনে কোনে কোনটো সনত সাবসিডিয়ারি অ্যালায়েন্স ট্ৰিটিটো একসেপ্ট কৰিছিলে আই হেভ গিভেন দ্য লিষ্ট ঠিক আছে I think it is clear now last policy doctrine of lapse now doctrinal lapse is not a very long process but it's a very easy process but it's a little bit technical doctrine of lapse was introduced by Lord Dalhousie
Lord Dalhousie was a very strong Governor General of India, ঠিক আছে? And he was the youngest one actually, and he was very visionary. Amar modern railways tekhetore tomar কাৰ্যসূচী বুলি আমি ক'ব পাৰোঁ তেখেতৰ ইনিচিয়েটিভ PWD, ঠিক আছে? তো কেনেল প্ৰজেক্টছ তেখেতে বহুত টেলিগ্ৰাম পষ্টেল এইবিলাকৰ ফাদাৰ বুলি কোৱা হয় তেখেতক। তো তেখেতৰ বিষয়ে বেলেগ কেইদিন কোনোবা দিনাখন পঢ়িম বাৰু, দেটছ এ ডিফাৰেণ্ট ষ্টৰী। এতিয়া খালি আমি পঢ়িব চেষ্টা কৰোঁ যে তেখেতে এটা পলিচি লৈ আহিছিলে যাক কোৱা হৈছিলে ডক্ট্ৰিন অফ লেপছ। তো ডক্ট্ৰিন অফ লেপছ কি আছিলে এতিয়া চোৱা। ডক্ট্ৰিন অফ লেপছ পঢ়াৰ আগতে আমি অকণমান বেকগ্ৰাউণ্ডত যাব লাগিব। বেকগ্ৰাউণ্ডত কি যাম, এতিয়া চোৱা, যেতিয়া এখন হিন্দু ৰাজ্যত, ঠিক আছে, হিন্দু ল মতে যদি এজন ৰজাৰ এটা বায়'লজিকেল ছান থাকে, ঠিক আছে, হেয়াৰ থাকে, বায়'লজিকেল হেয়াৰ, তেনেহ'লে ৰজাজন মৰি যোৱাৰ পিছত সেই ল'ৰাজনে কি হ'ব পাৰে, ৰজা হ'ব পাৰে। ডেট ইজ ৱেল ৰিটেন ইন দ্য হিন্দু ল দেন, ঠিক আছে, হিন্দু লত সেইটো বস্তু ক্লিয়াৰলি লিখা আছে। কিন্তু ছাপ'জ এজন ৰজা হি ৱাজ চাইল্ডলেছ, হি ডাজ নট হেভ এনি বায়'লজিকেল চাইল্ড, ঠিক আছে, কিবা কাৰণত নহ'ল সন্তান। তো তেখেতে এটা ল'ৰা এডপ্ট কৰি ল'লে, এতিয়া ৰজাজন মৰি গ'ল। এতিয়া হিন্দু ল মতে সেই এডপ্টেড ল'ৰাটো ৰজা হ'ব পাৰিব নে নোৱাৰিব তাৰ কোনো ক্লিয়াৰ কাট এনচাৰ নাই। মানে সেই এডপ্টেড ল'ৰাটো বাপেকৰ প্ৰাইভেট প্ৰপাৰ্টিৰ মালিক হ'ব পাৰিব, কিন্তু ৰজা হ'ব পাৰিব নোৱাৰিব সেইটোৰ কোনো ক্লিয়াৰ কাট কোনো মানে নাই বুলিও নাই, পাৰিব বুলিও নাই, তাত কোনো ক্লিয়াৰ কাট কোনো ধৰণে লিখা নাইকিয়া। এই যোনটো লুপহলটো ন, এই লুপহলটোতেই কি কৰিলে, লৰ্ড ডেলহাউছিয়ে খেলি দিলে, ঠিক আছে। এতিয়া চোৱা, এই ডক্ট্ৰিন অফ লেপছ এপ্লাই হ'ব সেই ষ্টেটবিলাকৰ ওপৰত যিবিলাকত ব্ৰিটিছ অলৰেডি পেৰামাউণ্ট পাৱাৰ হয়, মানে ব্ৰিটিছৰ অলৰেডি ছাবজুগেশ্যন আছে, ঠিক আছে। নামত তোমাৰ ৰজাই চলাই আছে, কিন্তু ব্ৰিটিছৰে অথৰিটি চলে মেক্সিমাম টাইমত, ঠিক আছে। এতিয়া কি হয় চোৱা, এতিয়া ব্ৰিটিছৰ মতে যদি তেনেকুৱা ধৰণৰ চিটুৱেশ্যন হয় যে ৰজা এজন আছে, বায়'লজিকেল চাইল্ড নাইকিয়া, ৰজাজন ঢুকাই থাকিলে, এডপ্টেড ল'ৰাটো কি হ'ব, ৰজা হ'ব নে নহ'ব, সেইটো ব্ৰিটিছক সুধি পেলাইহে তুমি কৰিব পাৰিবা। যদি ব্ৰিটিছে ক'লে ল'ৰাজনৰ ৰজা বনাই দিয়ক, তেনেহ'লে ৰজা হ'ব পাৰিব। যদি ক'লে যে ল'ৰাজন এডপ্টেড ল'ৰাটো কি হ'ব নোৱাৰে, ৰজা হ'ব নোৱাৰে, তেনেহ'লে আমি ক'ম যে দেট ষ্টেট ইজ লেপছড। Okay, according to the Britishers, that state will be lapsed. This is known as the doctrine of lapse. Doctrine মানে কি ন, law, ঠিক আছে, it's kind of a law, but it's kind of a method, ঠিক আছে। Doctrine means law kind of thing, নহয় জানো। তো এইটোকে ল্যাপছ বুলি কোৱা হ'ব। যেতিয়া এডপ্টেড চাইল্ডজন আছে কিন্তু বাপেক মৰি গ'ল, তো ব্ৰিটিছে ক'লে যে নাই এইটো হ'ব নোৱাৰে, ইয়াক আমি ৰজা পাতিব নোৱাৰোঁ, তেতিয়া সেই ষ্টেটখন কি হৈ যাব, ল্যাপছ হৈ যাব। ল্যাপছ হৈ যোৱাৰ লগে লগে তাত ৰজা নাথাকে, তাত কি থাকিব, ব্ৰিটিছে এপইণ্ট কৰা গভৰ্ণৰ থাকিব, ঠিক আছে। ব্ৰিটিছে এপইণ্ট কৰা কি থাকিব, গভৰ্ণৰ থাকিব। সেই গভৰ্ণৰখনে ৰাজকাজ চম্ভালিব। সেই গভৰ্ণৰ উইল লুক আফটাৰ দ্য এডমিনিষ্ট্ৰেশ্যন অফ দ্য ষ্টেট আণ্ডাৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট, ঠিক আছে, বুজি পাইছা। প্ৰিন্সলি ষ্টেট আৰু ব্ৰিটিছ ষ্টেটৰ মাজত কি ডিফাৰেঞ্চ, ব্ৰিটিছ ইণ্ডিয়াৰ মাজত। প্ৰিন্সলি ষ্টেট ব্ৰিটিছৰ ছাবজুগেশ্যন, ব্ৰিটিছৰ ইনফ্লুৱেঞ্চ আছে, কিন্তু প্ৰিন্সলি ষ্টেটত প্ৰিন্স আছে, ৰজা আছে, ৰজাৰ দ্বাৰা শাসিত। বাট ফৰেইন এফেয়াৰ্ছ, ডিফেন্স এইবিলাক ব্ৰিটিছে চলায়, বাকীবিলাক ৰজাই চলায়। ছাবচিডিয়াৰী এলায়েন্সত পালোঁ ন ডিফেন্স, ফৰেইন এফেয়াৰ্ছ, হয় নহয়। আৰু ব্ৰিটিছ ইণ্ডিয়া মানে কি হৈছে, ব্ৰিটিছে ডাইৰেক্টলি ৰুল কৰিব, গভাৰ্ণ কৰিব, ঠিক আছে, গভৰ্ণৰ থ্ৰুদি গভাৰ্ণ কৰিব। মই মেপত দেখাম বাৰু পিছত। এতিয়া ডক্ট্ৰিন অফ লেপছটো শেষ কৰি লওঁ। এতিয়া চোৱা কি কৈছে চোৱাচোন, মই পইণ্ট বাই পইণ্ট যাব চেষ্টা কৰোঁ। দ্য ডক্ট্ৰিন ষ্টেটেড ডেট দ্য এডপ্টেড ছন কুড বি দ্য হেয়াৰ টু হিজ ফষ্টাৰ ফাদাৰ্ছ প্ৰাইভেট প্ৰপাৰ্টি। প্ৰাইভেট প্ৰপাৰ্টিৰ মালিকানা স্বত্ব পাব, কিন্তু ৰজা হ'ব নোৱাৰিব। ইয়াতে চোৱাচোন এটা বস্তু বৰ ধুনীয়া কথা এটা কৈছে। এক ছেকেণ্ড ৰ'বা। Dalhousie এটা statement দিছে, this is a very important statement. Dalhousie said that there was a difference in principles between right to inherit private property and right to govern. That there is a fundamental difference between right to govern and right to what? Right to claim the private property of your foster father. ঠিক আছে, যে তুমি foster father private property claim কৰা আৰু right to govern administer কৰা দুইটা একেই বস্তু নহয়। তুমি দুইটা ইনহেৰিট কৰিব নোৱাৰা। ইউ কেন ইনহেৰিট অনলি দ্য প্ৰাইভেট প্ৰপাৰ্টি, ঠিক আছে, তুমি ৰাইট টু গভাৰ্ণ কৰিব নোৱাৰা। এতিয়া যেনেকৈ ধৰি লোৱা PM-ৰ, এতিয়া ধৰি লোৱা এজন ধৰি লোৱা ৰজা আছে, ঠিক আছে, আমাৰ ধৰি লোৱা PM আছে, ঠিক আছে, আমাৰ এতিয়া PM-ৰটো বাৰু নাইকিয়া, বাৰু হোৱাট এভাৰ কনচিডাৰ কৰি ল'লোঁ, ধৰি ল'লোঁ ৰাজীৱ গান্ধীৰে পুতেক তোমাৰ ৰাহুল গান্ধী, নহয় জানো।
ৰাজীৱ গান্ধীটো PM আছিলে এতিয়া ৰাজীৱ গান্ধীৰ প্ৰাইভেট প্ৰপাৰ্টিটো ৰাহুল গান্ধীয়ে এনজয় কৰিব কিন্তু ৰাজীৱ গান্ধী PM থাকাৰ কাৰণে জানো ৰাহুল গান্ধীয়ে PM হ'ব পাৰিছে তো there is a difference between right to govern and right to claim of the private property নহয় জানো তো Delhi House হেতুৱে কৈছে হয় নহয় তো এটা কি হৈছে চোৱা The question arose whether a Hindu ruler holding his estate subordinate to the paramount power could adopt a son to succeed his kingdom. Succeed কৰিব পাৰে নে নোৱাৰে মানে এই কোৱেশ্চন মই ক'লো না এই কোৱেশ্চনটো সুধিব লাগিব ব্ৰিটিছক সুধিব লাগিব যে স্যাৰ মোৰ এডপ্টেড son হয় ৰজা হ'ব পাৰিব নে নোৱাৰিব ব্ৰিটিছে যদি কয় পাৰিব তেহলে পাৰিব যদি নোৱাৰে তেহলে the state will be lapse. It was customary for a ruler without the natural heir to ask the British government whether he would adopt a son to succeed him. According to Dalhousie, if such permission was refused by the British, the state would lapse and thereby become the part of the British India. মানে princely state বুলি আমি হেখন তেতিয়া নকম তেতিয়া আমি হেখন British India অধীনত সন্মিলন কৰিলাম ঠিক আছে তো Dalhousie এই প্ৰিন্সিপলটো দিয়ে that there is a fundamental difference between right to govern and right to inherit private property ঠিক আছে তো এই যোনটো পলিসি আছিল এই পলিসিটোৰ আন্ডাৰতে বহুত কিখন ষ্টেট কি কৰিছিল ব্ৰিটিছ ইণ্ডিয়া আন্ডাৰতে লৈ আহিছিল তাৰ ভিতৰত সাতাৰা আছিল নাগপুৰ আছিল ঠিক আছে ঝান্সী আছিল रानी झांसी लक्ष्मीबाई मन आसे ने मैं मेरी झांसी नहीं छोड़ूंगी হয় নহয় আছিল ন তো এইবিলাক সব ডক্ট্ৰিন অফ ল্যাপছৰ আন্ডাৰতে আহিছিল তো হেই যেতিয়া 1854 যেতিয়া ঝান্সী তোমাৰ ডক্ট্ৰিন অফ ল্যাপছৰ আন্ডাৰ যেতিয়া লৈ লয় ন তেতিয়া ৰানী ঝান্সীয়ে ৰিভল্ট কৰে আৰু এই পিছত গৈ পেলাই সিপাহী মিউটিনিৰ সময়টো ৰানী ঝান্সীয়ে তাৰ লগত তোমাৰ ইনডালজ হয়গে ঠিক আছে এন্ড ডক্ট্ৰিন অফ ল্যাপছ দা পলিসি অফ ডক্ট্ৰিন অফ ল্যাপছ বিকাম ওয়ান অফ দা মেজৰ ৰিজন for the outbreak of the Sepoy Mutiny of 1857 ঠিক আছে এটা কেখনমান ষ্টেট আছে যেনেকৈ ডক্ট্ৰিনেল ল্যাপছ applied by the Dalhousie to the Satara and it was annexed in 1848 1848 Satara was annexed by Britishers under the policy of doctrinal lapse Sambalpur annexed in 1849 ঠিক আছে ঝান্সী আৰু নাগপুৰ 1854 ঠিক আছে তো এই যোনটো পলিসি আছিল ডক্ট্ৰিন অফ ল্যাপছ যোনটো পলিসি আছিল এই পলিসিটোৰ ৰিজাল্টৰ কাৰণে কি হৈছিল মোস্ট অফ দা সেন্ট্ৰেল প্ৰভিন্সেস আমাৰ সেন্ট্ৰেল ইণ্ডিয়াৰ বহুত প্ৰভিন্স বিলাক আছিল যিবিলাক প্ৰিন্সলি ষ্টেট আছিল আগতে সেইবিলাক ব্ৰিটিছ ইণ্ডিয়াৰ আন্ডাৰলৈ আহি যায় ঠিক আছে Dalhousie was blamed for using doctrine of lapse as an instrument of pursuing his policy of annexation annexationৰ পলিসি হিচাপত এটো ইউজ কৰা বুলি ব্লেম কৰিছিল কিন্তু কিছুমান ক্ৰিটিক্সে কয় যে নহয় Dalhousie এটো এপ্লাই কৰিছিল টু এণ্ড দা misgovernance that is going on in the state ঠিক আছে আমি ক্রিটিক্যাল বিলাকত না যাও এটো হিস্ট্রি অপশনালৰ দৰকাৰ হ'ব যে এটো ক্রিটিক্সে এটো কলে এটো ক্রিটিক্সে এটো কলে আমাৰ এইবিলাক দৰকাৰ নাই কিয়া আমি ডাইৰেক্টলি লিখিব পাৰিম যে it was kind of a policy of annexation for the doctrine of lapse and it is one of the reason for the outbreak of the Sepoy Mutiny of 1857 ঠিক আছে After the mutiny of 1857 the doctrine of lapse was withdrawn মই কলো ন যে এই মিউটিনি যোনটো হৈছিল ন Sepoy Mutiny the great Indian revolt ঠিক আছে এটোৰ এটা ৰিজন আছিল ডক্ট্ৰিনেল ল্যাপছ তো হেকানে যেতিয়া সিপাহী মিউটিনি শেষ হৈ গল তাৰ পিছত ডক্ট্ৰিনেল ল্যাপছৰ যোনটো পলিসি আছিল এটো কি কৰি ললে উইথড্ৰ কৰি ললে ব্ৰিটিছ গভৰ্ণমেণ্টে ঠিক আছে তো এইখন মেপ আছিল তোমাৰ এখন তোমাৰ Dalhousie সময়ত যেটো মেপ আছিল এটা চোৱা এই যোনটো পিংক কালাৰ আছে পিংক কালাৰ ভিলা আছে প্ৰিন্সলি ষ্টেট হলে কি হ'ব প্ৰিন্সলি ষ্টেট হলেও কি হ'ব এইবিলাকত তোমাৰ ব্ৰিটিছ গভৰ্ণমেণ্টৰে অধিকাৰপ্ৰাপ্ত আছিল আৰু ইয়েলো যিবিলাক কালাৰ আছে এইবিলাক আছিল ব্ৰিটিছ ইণ্ডিয়া আন্ডাৰত ঠিক আছে দেখা পাইছা চাগে আই ডোন্ট নো Okay. So, thank you. This is the end of the session. If you have any doubts, you can write in the comment box. Slow poison diar dore. Yes. Slow poison di ase kintu tumi gomei nopua je tumi poison khai asa. ঠিক আছে এটা সোয়া এই বস্তুবিলাক চালে এনেকুৱা লাগে চালে ইমান মূৰ্খ আছিল নে একন কথা গম নপালি কিন্তু এটা বস্তু জানিব লাগিব যে আমি 200 বছৰ আগৰ বস্তু এতিয়া এনালাইসিস কৰি প্লে কই আছো হিষ্টৰিয়ানস বিলাকে কোৱা কথা বিলা আমি পঢ়ি আছো যেতিয়া তোমাৰ লগ ঘটনাটো ঘটি থাকে ন তুমি কেনেকৈ এনালাইসিস কৰিবা তুমি ওপৰৰ পৰা চাই প্লে এনালাইসিস কৰিব পাৰিবা ন ইউ ক্যান এনালাইজ দা পাস্ট অর ইউ ক্যান এনালাইজ দা ফিউচাৰ ঠিক আছে ফিউচাৰটো এনালাইসিস কৰা অকমান টাইম হৈ যায় বাট ষ্টিল ইউ ক্যান প্ৰেডিক্ট এন্ড দিস থিংস বাট যেটা প্ৰেজেন্টত ঘটি থাকে ন তুমি নিজৰ ওপৰতে এনালাইসিস কৰিব লাগিব একাৰণে তোমাৰ থাৰ্ড পাৰ্টি লাগিব ন তোমাৰ লগত কি ঘটি আছে এনালাইজ কৰিবৰ কাৰণে এতিয়া সোৱা এতিয়া যদি ন এতিয়া আমাৰ পৃথিৱীত যিখন হৈ আছে ৰাছিয়া ইউক্ৰেইন ওৱাৰ হৈ আছে হামাছৰ পেলেষ্টাইন হেবিলা যুদ্ধ হৈ আছে চাইনা টাইৱানৰ টেনশন চলি আছে নহয় জানো ইফালে তোমাৰ চাইনা ৰাছিয়া পাকিস্তান এটা এক্সিস বনি গৈ আছে ইফালে ইউএছ এলাই জাপান সাউথ কোৰিয়া ইফালে নৰ্থ কোৰিয়া আছে চাইনাৰ লগত তো এলাই এটা বনি গৈ আছে হয় নহয় তো যদি ভগৱানে নকৰক যদি ওয়ার্ল্ড ওয়ার 3 হৈ যায়গে ন
তেনেহ'লে পিছত যেতিয়া World War III শেষ হৈ যাব তেতিয়া হিষ্টৰিয়ানবিলাকে ক'ব যে এইটো ৰিজন হ'ল এনেকৈ ৰাছিয়া ইউক্ৰেইন ৱাৰ হ'ল আমুক হ'ল ঠিক আছে তাৰপিছত ভেৰিয়াছ কমেণ্টছ আহিব যে এনেকৈ হোৱাৰ কাৰণে এনেকৈ হ'ল ইয়াৰ মাজতে ইণ্ডিয়াৰ ৰোল কি আছিলে কিন্তু এতিয়া যেতিয়া আমি জীয়াই আছোঁ আমি জানো যে World War III হোৱাৰ ৰিজন এইটোৱে আছিল নে এইটোৱে হ'ব উই ডু নট ন' ইট ৰাইট তো সেইটো কাৰণে এনালাইচিছ কৰাটো বহুত ইজি বাট প্ৰেজেণ্টত থাকি পেলাই সেই বস্তুটো চাই তাৰ ওপৰত ৰেপ্লিকেট কৰাটো ইট ইজ নট দ্যাট ইজি আৰু যেহেতু মই কৈছোঁ সেই সময়ত ৰুলাৰকেইটা ইনকম্পিটেণ্ট আছিলে তো ইমানখিনিতো অভিয়াছলি কম্পিটেঞ্চি নাছিলে কিন্তু আমি আজি কম্পিটেণ্ট হয় আমাৰ ৰুলাৰ্ছ ৱেৰ কম্পিটেণ্ট ডেটছ ৱাই দে আৰ ট্ৰাইং টু এভইড দ্য এনি চৰ্ট অফ ৱাৰ এনি চৰ্ট অফ গ্ৰেট ৱাৰ ঠিক আছে কাৰণ it will not be very good it will be nasty right so yeah that's the thing hello yes okay I don't think any doubts is there if you have any doubts you can voice is good okay very interesting okay yeah okay let's end the session okay thank you so next মই তোমাক ইউটিউবত লগ পাম I think Wednesday নহলে next Saturday ঠিক আছে তো মই ট্ৰাই কৰিম যে এটা মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী এটা প্লেলিষ্ট তোমাকৰ ওচৰলৈ লৈ আহোঁ যেটো তোমাকৰ নেক্সট আহিব লগা প্ৰিলিমছ আৰু স্পেচিফিকলি মেইনছৰ কাৰণে তোমাকৰ হেল্পফুল হয় ঠিক আছে তো আই উইল ট্ৰাই মাই বেষ্ট ঠিক আছে থেংক ইউ